Okay, hello everyone and welcome back to Pariksha Mitra. Pariksha Mitra ako সকলোকে স্বাগতম জনাইছো and Guwahati High Court or exam or marathon class number 3 আমি discuss কৰিম আজি PYQ series or okay so again বহুত খিনি question আছে 150 around question আছে so let's solve কিমান খিনি আমি যাব পাৰো okay সকলো ready বাকি পঢ়াশুনা কেনে চলিছে Guwahati High Court বাবে exam বাবে ready হৈছে নে নাই right 1 তাৰিখত exam হ'ব লগা আছে আজি কেই তাৰিখ 28 তো সারি আজিৰ পৰা চাব গলে কিমান ইফালে 3 দিন 4 নম্বৰ দিনা एग्जाम আছে ओके हेलो সকলোক ভাত খাই আহিল নে আজি यस आज पूरा एनर्जी से फुल है ओके नेहा थैंक यू ने रेडी সকলো आंसर কৰিবলে অলপ ৰখি দিও তাৰ পিছত আমি স্টাৰ্ট কৰি আছো আহিব দিয়া ओके फर्स्ट टाइम আপোনাৰ লাইভ ভিডিও চাব পালো ओके वेलकम डर लग रहा है डरने की कोई बात नहीं ओके ভালে হ'ব ৰেডি সকলো ওকে সখুনকালে এবাৰ শেয়ার কৰি আহিব আমাৰ জোশ আৰু এনাৰ্জি দুইটাৰৰ প্ৰয়োজন আছে ইমান দিগলীয়া ক্লাস চলাবলৈ হলে আসামিছৰ বাবে ট্ৰিক গ্ৰামাৰ আহিব ৰাইট 20 কোৱেশ্চনছ 20 ৰ ভিতৰত আমি 8টা কৰিব লাগে তো 15 अराउंड আৰামছে কৰিব পাৰিবা এন্ড পিয়ৰ শট খিনি মাৰি আহিবা ইমান টেনশন হৈছে কমন পেলাই দিওক 100% ফালি দিম তো ফেল কৰিম কি ফেল কৰিম বলে ওকে লেটস গো ওকে লেটস স্টার্ট ইজি কোয়েশ্চন তো মিক্স থাকিব প্ৰতিটোৰ পৰা আমাৰ কি হ'ব ৰিভিজন হৈ যাব ওকে হু ওয়াজ দ্য ফার্স্ট প্রেসিডেন্ট অফ ইন্ডিয়ান ন্যাশনাল কংগ্রেস আইএনসি এর প্রথম প্রেসিডেন্ট কোন আছিল আইএনসি ভারতীয় জাতীয় কংগ্রেস ইন্ডিয়ান ন্যাশনাল কংগ্রেসৰ প্ৰথম প্রেসিডেন্ট প্ৰথম সভাপতি কোন আছিল আনসার কৰিবলৈ চেষ্টা কৰক হোৱাট ইজ দ্য কারেক্ট আনসার ओके क्लास बहुत मानु लाइव क्लास कोई करने रखी ऐसे मानो ओके अच्छा बताओ बताओ आंसर क्या होगा इंडियन नेशनल कांग्रेस प्रथम कोन আছে डब्ल्यूसी बनर्जी उमेश चंद्र बनर्जी इंडियन नेशनल कांग्रेसर কথা কব যদি আমি যাও বা জানিব বিচাৰিলে কি হ'ব কি খুৰিব পাৰে কেতিয়া গঠন হৈছিল 1885 কোনে গঠন কৰিছিল এওহিম প্ৰথম সভাপতি উমেশ চন্দ্ৰ बनर्जी প্ৰথম সভাখন কত হৈছিল বম্বে ওকে সেকেন্ড সভাখন 1886 কত হৈছিল কলকাতা দাদাভাই নওরোজি 3 নম্বৰখন 1887 কত হৈছিল মাদ্ৰাজ কোন আছিল বদৰুদ্দিন তৈয়বজি ওকে তাৰ পিছৰখন এলাহাবাদত হৈছিল জৰ্জ ইয়ল আছিল ৰাইট তো এই চাৰিটাৰ পৰা এটা কোৱেশ্চন ফাৰ্স্ট কোৱেশ্চন এটো প্ৰায় আহে চাৰিটাৰ পৰা এটা আহি যায় পেঞ্চ ন্যাশনাল পাৰ্ক কত আছে পেঞ্চ ন্যাশনাল পাৰ্ক মধ্যপ্ৰদেশ ওড়িশা কৰ্ণাটক ছত্তীশগড় পেঞ্চ কত আছে ন্যাশনাল পাৰ্কৰ পৰা কোৱেশ্চন আহে পেঞ্চ কত আছে পেঞ্চ ন্যাশনাল পাৰ্ক ওকে মক টেষ্টত পুরা ইমান কোয়েশ্চন হাইপোথেটিস বুজা নাই আহিব ফাইল বা কিমান আহি যাব লাগে বহুত খিনি হোৱাট ইজ দ্য কারেক্ট আনসার মধ্যপ্ৰদেশ পেঞ্চ কানহা এগিলা কত আছে মধ্যপ্ৰদেশ এটা কোয়েশ্চন এনেকৈ খুদিব পাৰে যে আমাৰ ভাৰতবৰ্ষত কোনখন ৰাজ্যৰ আটাইতকৈ অধিক ন্যাশনাল পাৰ্ক আছে তেতিয়াও আনসার কি হ'ব মধ্যপ্ৰদেশ ওকে মনত ৰাখিব ইম্পৰ্টেন্ট হয় ওকে নেক্সট কোয়েশ্চন দ্য ইয়ংগেষ্ট ভাৰত ৰত্ন অ্যাওয়ার্ডি and the first sports person to win the award in 2014 was youngest Bharat Ratna award কোনে পাইছে আৰু লগতে স্পোর্টস পারসন হয় তেও ওকে কপিল দেব আছিল সচিন তেন্ডুলকাৰ অভিনৱ বিন্দ্ৰা নীৰজ চোপড়া youngest plus sports person কোন হয় তেন্ডুলকাৰ সচিন তেন্ডুলকাৰ ওকে অপশন বি ইজ দা কারেক্ট আনসার সচিন তেন্ডুলকাৰৰ যেটো বায়োগ্ৰাফি আছিল নাম কি আছিল এটো খুলি দিব পাৰে অটোবায়োগ্ৰাফিৰ নাম কি আছিল मास्टर ब्लास्टर सचिन तेंदुलकर यस हेलो সকলো आंसर দিয়া কি আছিল প্লেইং ইট সামথিং আছিল কোৱা প্লেইং ইট মাই ওয়ে यस ओके प्रेजेंट चेयरमैन ऑफ इसरो बट इसरोर বৰ্তমান চেয়ারপারসন কোন হয় এক্সপেক্টেড কোয়েশ্চন इसरोर পৰা কোয়েশ্চন আহে ओके इसरोर পৰা কোয়েশ্চন আহে এক্সপেক্টেড হয় প্রেজেন্ট চেয়ারপারসন কোন হয় প্রেজেন্ট চেয়ারপারসন অফ इसरो So V Narayan, yes. जो সকলে V Narayan কৰি আছে correct answer option D is the correct answer V Narayan. ISRO full form খুদি দিয়ে okay বা ISRO কেতিয়া গঠন হৈছিল এস্টাবলিশ কেতিয়া হৈছিল হেডকোয়ার্টার কত আছে এই দুটা কোয়েশ্চন এক্সপেক্টেড হয় ISROৰ হেডকোয়ার্টার কত আৰু এস্টাবলিশ কেতিয়া হৈছিল 1969 ত এস্টাবলিশ হৈছিল ভেরি গুড 1969 চনত হেডকোয়ার্টার কত আছে মুখ্য কাৰ্যালয় কত ISROৰ বেঙ্গালুৰু yes okay Indian Space Research Organization
full form. Bortoman chairperson V Narayan. Which famous body is housed at Dholpur House, New Delhi? A address ot kuntu ase? Niti Ayog, UPSC, NHRC, CBI. Etu address ot ki ase? Dholpurot ki ase? UPSC? Yes, option number B is the correct answer. UPSC. Okay. Niti Ayog important hoy. Yar answer UPSC hoy option B. Niti Ayogor pora question banabo. Niti Ayogor puroni naam ba kuntuk Niti Ayoge replace korise. Question important. Niti Ayogor agot ki asile planning commission. Right? Etu sai lobo important hoy. Planning commission. Planning commission replaced kune korisile Niti Ayog. Niti Ayogor full form kodi diye. Okay. Niti Ayog ketia gothon hoisile etu kodi dibo pare. Okay, 1 January 2015 planning commission ok replace korisile. Very good. Niti Ayogor chairman kun hoy? Etu eta important question, right? Who is the chairman of Niti Ayog? Chairman kun hoy? Very important aru expected hoy. Chairman kun hoy? Prime Minister, right? PM hoise year chairman. Niti Ayog, National Institute for Transforming India, right? Niti full form khodi dibo pare. PM Modi is the correct answer. Okay, so planning commission jetia congressor sarkar asile tetia hiator jetu asile etu asile planning commission jetia Modi sarkar hoy gol BJP sarkar hoy gol tolike planning commission ok atorai di nijor banai dise eta Niti Ayog thik ase etu eta ki hoy etu eta think tank hoy right khori dibo pare Niti Ayog eta ki hoy Niti Ayog is a think tank okay think tank etu constitutional body no hoy right etu eta ki hoy statutory body hoy right statutory body mane ki মানে নীতি আয়োগৰ বিষয়ে আমি আমাৰ সংবিধানত নাপাও so that is not a constitutional body okay who is the present chairperson of BBC news right your present chairperson kun hoy Dr. Samir Shah current affairs Mahendra Nath Pandey Jitendra Singh JP Nadda okay kun hoy yes option A is the correct answer Dr. Samir Shah. Which Mughal emperor also known as Alamgir? Expected question. A question to bohu repeat korise. Bohu bar repeat korise Guwahati High Court or exam. Alamgir, Jinda Pir kun hoy? Babur, Jahangir, Aurangzeb, Akbar. Duta asile Alamgir aru Jinda Pir. Ei duta pore eta question expected ase. Jinda Pir kun asile Aurangzeb. Option C is the correct answer. Aurangzeb. Jinda Piru dibo pare. Okay, iman digoliya question ki likhise? Which port did King Charles II of England received as dowry from Portuguese on his marriage with Catherine of Braganza in 1661? Okay, so Charles took dowry hisabe, दहेज हिसाबे kuntu port disile Portuguese. Portuguese khud aaye the bahar se, ठीक है निजे आइसे हियोटे बेलेगर परा आही आमार खिनि आको हियोटे दहेजत दि आसे बाप का माल समझ के रखा है. Mumbai, Goa, Surat and Diu. What is the correct answer? Kuntu as a gift hisabe dibo mane belegor bostu to loi bole gift hisabe di dim belegok. Okay, what is the correct answer? Mumbai. Okay, next. Portuguese ketia ahisele question kodi dibo pare right Portuguese ba Portuguese boli kole kun Vasco da Gama hoy na Vasco da Gama ketia ahisele important question. Okay, first asile jone sea route ahisile সমুদ্র পথেৰে হোৱা আহা প্ৰথম ইউৰোপীয় কোন আছিল ভাস্কো ডা গামা আছিল কত নামিছিলে কেলিকাটত নামিছিলে. Okay, so এই তিন চাৰিটা কোৱেশ্চন হয় ভাস্কো ডা গামাৰ পৰা ইম্পৰ্টেন্ট 1498 ত আহিছিলে. আৰু পৰ্তুগীজ কিটা খতৰনাক হয় ৰাইট পৰ্তুগীজ কিটা লাইক আটাইতকৈ প্ৰথমত কোন আহিছিলে পৰ্তুগীজ আটাইতকৈ লাষ্টত কোন গৈছিলে পৰ্তুগীজ ইহঁতে চুপচাপ আছিল কত আছিল গোৱাত বহি আছিল ইহঁতে লাষ্টত গৈ. He was independent India's first football captain, leading the team at the London Olympics 1948 and was the contingent's flag bearer. Which sports person? Okay, he was the independent India Sadhin Bharator prothom football team or captain asile. Olympic 1948 ot khelisile teu, right? So kun asile teu? PK Banerjee, Dr. Talleyrand Eo, Chunnilal Datta, Sao Gabriel. A question to ami ADRE 2.0 to rekha paisu. Right, a question but exact question no but yaar related answer ekke asile Talleyrand Eo. Yes, option number B is the correct answer. Dr. Talleyrand Eo 2.0 to ahisile 3 ta ahisile great 3. Okay, when did the Morley Minto reforms took place? Morley Minto reforms ketia hoisile 05 1890 1919 1909 Morley Minto reforms
কেতিয়া হৈছিলে what is the correct answer option কি কমেন্ট কৰি আছে c 1909 yes modern into reforms 1909 কত অপশন c 1919 আরে 1909 অপশন d আছে c আৰু d কমেন্ট কৰি আছে ওকে কত আছে এবাৰ চাই লও 1919 d আছে d is the correct answer 1909 okay 1909 is the correct answer name the first indian satellite প্ৰথম ভাৰতীয় স্যাটেলাইট কোনটো আছিল 1909 আগৰটো yes d is the correct answer অপশন তেনেকে কেতিয়াবা আমাৰ এক্সামতো হৈ যায় ৰাইট বি মাৰ্ক কৰিতে আমি সি মাৰ্ক কৰি দিও এক মাৰ্ক এনেই গুছি যায় নেম দ্য ফাৰ্স্ট ইণ্ডিয়ান স্যাটেলাইট প্ৰথম স্যাটেলাইট ভাৰতৰ প্ৰথম স্যাটেলাইটৰ নাম কি আছিল আৰ্যভট্ট আছিল অপশন ডি ইজ দ্য কারেক্ট আনসার ডি ইজ দ্য কারেক্ট আনসার আৰ্যভট্ট কেতিয়া লঞ্চ কৰা হৈছিল 1935 সনত 1975 সৰি 1975 ত লঞ্চ কৰিছিল উইথ দ্য হেল্প অফ ৰাছিয়া ইউএসএসআৰ এ হেল্প কৰিছিল ওকে আৰু এটা কোৱেশ্চন এনেকে কৰিব পাৰে নেম দ্য ফাৰ্স্ট ইণ্ডিয়ান ইয়াতে সৰু এটা ওয়ার্ড লগাই দিব কমিউনিকেশন স্যাটেলাইট আনসার চেঞ্জ হৈ যাব কমিউনিকেশনৰ বাবে প্ৰথম স্যাটেলাইট কোনটো আছিল ভাৰতীয় কমিউনিকেশন স্যাটেলাইট তেতিয়া আনসার কি হ'ব তেতিয়া আনসার হ'ব আপেল ৰাইট আপেল এ পি পি এল ই আপেল Who is the first female chief justice of a high court in India? Expected question, start low idea. First female chief justice of a high court. Okay, Pratibha Patil, Leila Seth, Draupadi Murmu, Mahua Maitra. Chief justice of a high court. High court or Pratham Mahila Mukho Nyayadhish কোন আছিলে লীলা সেথ yes option b is the correct answer আৰু এটা কোৱেশ্চন বনাই ৰাইট ফাৰ্স্ট ফিমেল জাজ এই দুটা আনসাৰৰ পৰা এটা কোৱেশ্চন এক্সপেক্টেড আছে ফাৰ্স্ট ফিমেল জাজ অফ সুপ্ৰিম কোৰ্টৰ প্ৰথম মহিলা জাজ এসসি তেতিয়া আনসাৰ কি হ'ব এই দুটাৰ পৰা এটা আহিব লাগে আৰু মীৰা সাহিব ফাতিমা বিবি yes okay ফাতিমা বিবি তাৰপিছত ফাৰ্স্ট গভৰ্ণৰ ফিমেল গভৰ্ণৰ সৰোজিনী নাইডু ফাৰ্স্ট ফিমেল চিফ মিনিষ্টাৰ সুচিতা কৃপালানী এই চাৰিটাৰ পৰা চাই ল'ব থাকিব লাগে এক্সামত হাউ মেনি এলিফেন্টস ৰিজাৰ্ভড আৰ দেয়াৰ ইন নাগালেণ্ড নাগালেণ্ডত কেইটা এলিফেন্ট ৰিজাৰ্ভ আছে নট এক্সপেক্টেড 2143 অসমত কেইটা আছে সেইটো সুধিব পাৰে ওকে সো নাগালেণ্ডৰ কেইটা আছে সৰোজিনী yes so option number a is the correct answer নাগালেণ্ডত দুটা আছে অসমত কেইটা আছে সেইটো আহিব পাৰে এক্সপেক্টেড আছে অসমৰ এলিফেন্ট ৰিজাৰ্ভ কেইটা আছে টাইগাৰ ৰিজাৰ্ভ কেইটা আছে টাইগাৰ ৰিজাৰ্ভ অসমত কেইটা এলিফেন্ট ৰিজাৰ্ভ কেইটা ন্যাশনাল পাৰ্ক অসমত কেইটা টাইগাৰ ৰিজাৰ্ভ এলিফেন্ট 5টা yes very good এলিফেন্ট ৰিজাৰ্ভ অসমত 5টা আছে টাইগাৰ ৰিজাৰ্ভ 4টা আছে ন্যাশনাল পাৰ্ক 8টা আছে ওকে 5 4 আৰু 8 ক্লিয়াৰ ADRE 3.0 কেতিয়ালৈকে ওলাব বাফাৰিং কৰি আছে নেকি কেতিয়ালৈকে ওলাব এডভাৰটাইজমেন্ট ইলেকশনৰ পিছত আহিব পাৰে অৰ্জুন award is given in the field of অৰ্জুন award কিহত দিয়া হয় অৰ্জুন বঁটা অৰ্জুন award literature entertainment bravery sports অৰ্জুন award কিহত দিয়া হয় okay what is the correct answer অৰ্জুন award sports ত দিয়া হয় অৰ্জুন award আৰু এটা আছে দ্ৰোণাচাৰ্য award ৰাইট দ্ৰোণাচাৰ্য অৰ্জুন বঁটা কিহত হয় স্পোৰ্টছৰ হয় মেজৰ ধ্যানচন্দ award একেটা কিহৰ লগত জড়িত স্পোৰ্টছৰ লগত জড়িত নাগালেণ্ড shares its border with which international country নাগালেণ্ডৰ লগত কোনটো ইন্টাৰনেশ্যনেল কাউন্ট্ৰিৰ সীমা শেয়াৰ হৈ আছে নেপাল বাংলাদেশ মিয়ানমাৰ ভিয়েটনাম নাগালেণ্ডৰ লগত কোনটো দেশ সীমা শেয়াৰ কৰি আছে What is the correct answer? Answer কৰিবলৈ চেষ্টা কৰক স্পিডত answer কৰিব তেতিয়া আমি আৰু স্পিডত আগুৱাই যাম অপচন সি আহি আছে সি মিয়ানমাৰ yes মিয়ানমাৰ is the correct answer মিয়ানমাৰ okay আৰু ইন্টাৰনেশ্যনেল বৰ্ডাৰৰ পৰা আহিব পাৰে কোৱেশ্চন যে অসমে কেইটাৰ লগত ইন্টাৰনেশ্যনেল বৰ্ডাৰ শেয়াৰ কৰে ৰাইট দুখনৰ লগত ভুটান আৰু বাংলাদেশ এই কোৱেশ্চনটো বহুত ৰিপিট কৰে okay সো এটো এক্সপেক্টেড হয় অসমৰ ইন্টাৰনেশ্যনেল বৰ্ডাৰ আৰু স্টেটৰ লগত চাব গলে লংগেষ্ট কাৰ লগত হয় আৰু শৰ্টেষ্ট কাৰ লগত হয় স্টেট বৰ্ডাৰ লংগেষ্ট কাৰ লগত হয় মেঘালয়ৰ লগত হয়
ওকে শৰ্টেষ্ট কাৰ লগত হয় ত্ৰিপুৰাৰ লগত হয় ষ্ট্ৰেইট বৰ্ডাৰ আমি শেয়াৰ কৰোঁ এই দুটাৰ ভিতৰত ভূটান বাংলাদেশৰ ভিতৰত বাংলাদেশৰ লগত লংগেষ্ট হয় ভূটানত এজ কম্পেয়াৰ টু ভূটান বাংলাদেশৰ লগত লংগেষ্ট শেয়াৰ কৰে ওকে নেম দ্য হাইয়েষ্ট মাউণ্টেইন পিক লোকেটেড ইন ইণ্ডিয়া ভাৰতত হাইয়েষ্ট মাউণ্টেইন পিক এক্সপেক্টেড কুৱেশ্যন কোনটো হয় ধৌলাগিৰি নন্দা দেৱী কাঞ্চনজংঘা মাউণ্ট সাৰামাটি হাইয়েষ্ট মাউণ্টেইন পিক লোকেটেড ইন ইণ্ডিয়া expected question Kanchenjunga right yes option C is the correct answer Kanchenjunga Sikkim কত আছে সিকিমত আছে তো ইম্পৰ্টেন্ট হয় মনত ৰাখিব নন্দা দেৱী কত আছে এটো খুদি দিয়ে নন্দা দেৱী কত আছে উত্তৰাখণ্ডত আছে ৰাইট তো মনত ৰাখিব হাইয়েষ্ট মাউণ্টেইন পিক ইন দা ওয়াৰ্ল্ড কোনটো হয় মাউণ্ট এভাৰেষ্ট হয় ৰাইট মাউণ্ট এভাৰেষ্ট এক নম্বৰত হাইয়েষ্ট মাউণ্টেইন পিক দুই নম্বৰত কোনটো আছে গোটেই বিশ্বৰ ভিতৰত সেকেন্ড Mount Everest is the correct answer. Okay. K2. Very good. K2 another naam khudi diye. Godwin Austen. Right? K2. K2. Yar another naam khudi diye. Godwin Austen. ठीक है सर. Aru ki khudi pare mountain range pora. Oldest mountain range kuntu India. Etu khudi pare. Right? Mountain range pora etu question khudi pare. Oldest mountain range kuntu hoy amar. Aravalli hoy. Aravalli mountain range. Right? Youngest Himalaya. Right, youngest kuntu hoy Himalaya hoy Himalaya What is the name of the state flower of Nagaland Nagaland or state flower ki hoy marigold lotus rhododendron foxtail orchid Himalaya yes okay what is the correct সকলে লাইক কৰিব লগতে okay তেতিয়া আমাৰো জোস থাকিব এনেকৈ আৰু ধুনিয়াকৈ এক্সপ্লেইন কৰি দিবলৈ অপচন নম্বৰ C is the correct answer yes অসমৰ তো জানে অসমৰ কি হয় অসমৰ ফক্সটেল অৰ্কিড ওকে ফক্সটেল অৰ্কিড অসমৰ লগতে আৰু এখন নৰ্থ ইষ্ট ৰাজ্যৰো ষ্টেট ফ্লাৱাৰ হয় সেই ৰাজ্যখনৰ নাম কি ওকে অসমৰ তো হয় আমি জানো সকলে যে ফক্সটেল অৰ্কিড লগতে আন এখন নৰ্থ ইষ্টাৰ্ণ ষ্টেটৰো সেম হয় কপৌফুল বুলি কও আমি অসমীয়াত এক্স্যাক্টলি অৰুণাচল প্ৰদেশ ইয়েস ৰাইট ফক্সটেল অৰ্কিড আমাৰ অসমৰ লগতে অৰুণাচল প্ৰদেশৰো ষ্টেট ফ্লাৱাৰ হয় তো এটো মনত ৰাখিব আৰু এটো খুৰিছিলে 1.0 সাগে খুৰিছে ৰেড ফৰ্ট was built under the emperorship of ৰেড ফৰ্ট লাল কিলা কাৰ দিনত বনোৱা হৈছিল ঔৰংজেব জাহাংগীৰ বাবৰ শাহজাহান ৰেড ফৰ্ট লাল কিলা কাৰ দিনত বনোৱা হৈছিল okay so famous buildings komu right বা architecture so কাৰ এটো কোৱেশ্চনটো এনেকেও বনায় যে কোনজন মুঘল ৰজাৰ দিনত আৰ্কিটেকচাৰ at its peak মানে বহুত বেছি আৰ্কিটেক্ট বস্তুখিনি বনোৱা হৈছিল তো आंसर কি হ'ব তেতিয়া শাহজাহান হ'ব ৰাইট आंसर সেম হ'ব লকটক লেক বহুবাৰ আমি ডিসকাস কৰিছো লকটক লেক কত আছে লকটক কোৱা आंसर কোৱা লকটক লেক কত আছে ইজি কোৱেশ্চন লেকছৰ পৰা কোৱেশ্চন বনাব পাৰে what is the correct answer লকটক লেক মণিপুৰত আছে অপচন বি is the correct answer ৰাইট মণিপুৰৰ এটা ফেমাস হেৰিও আছে আপোনাৰ ন্যাশনাল পাৰ্ক ৰাইট এটো নাম কি আছিল কেবুল লামজাও এটো খুদি দিয়া যে কেবুল লামজাও কোনখন নৰ্থ ইষ্টাৰ্ণ ষ্টেটৰ হয় কেবুল লামজাও ন্যাশনাল পাৰ্ক ইয়াক ফ্লোটিং ন্যাশনাল পাৰ্ক বুলিও কোৱা হয় ইয়াত পোৱা জন্তুবিধৰ নাম কি হয় সাংঘাই হয় ৰাইট সাংঘাই পায় যেনে আমাৰ অসমত কি পায় গড় পায় কাজিৰঙাত ফেমাস তেনেকৈ তাৰ তেওঁলোকৰ কি হয় সাংঘাই কি হয় এক প্ৰকাৰৰ হৰিণা ওকে এন্ড মনত ৰাখিব ইম্পৰ্টেন্ট হয় এটা লেকছৰ পৰা কি কোৱেশ্চন কৰিব পাৰে লেকছ ৰাইট লাৰ্জেষ্ট লেক ভাৰতৰ কোনখন হয় এটো কৰিব পাৰে লাৰ্জেষ্ট লেক কোনটো হয় লাৰ্জেষ্ট সল্ট ওয়াটাৰ খুদে বেছিভাগ লাৰ্জেষ্ট সল্ট ওয়াটাৰ লেক লাৰ্জেষ্ট ফ্ৰেছ ওয়াটাৰ লেক এটো খুদিব পাৰে লাৰ্জেষ্ট ফ্ৰেছ ওয়াটাৰ লেক সল্ট ওয়াটাৰ লেকৰ ভিতৰত আপোনাৰ দুটা आंसर আহি যায় ৰাইট এটা হৈছে আমাৰ সাম্ভাৰ ৰাইট সাম্ভাৰটো কি হয় ইনল্যান্ড মানে যাৰ সাগৰৰ লগত কোনো স্পৰ্শ নাই সাম্ভাৰটো কত আছে কৰি দিব পাৰে কত আছে সাম্ভাৰটো ৰাজস্থানত আছে ৰাইট আৰু এটা আছে চিলিকা ৰাইট চিলিকা লেক কত আছে কৰিব পাৰে ওড়িশাত আছে চিলিকা লেক ওকে ফ্ৰেছ ওয়াটাৰ লেক বুলি ক'লে আমি এটা জানো উলাৰ লেক ৰাইট आंसर এটাই হয় উলাৰ লেক কত আছে জম্মু এণ্ড কাশ্মীৰত আছে জম্মু এণ্ড কাশ্মীৰৰ আৰু এটা ফেমাস লেক আছে ডল লেক এটো প্ৰায় খুদি দিয়া ডল লেক কত আছে ৰাইট তো এখিনি খুদি দিব পাৰে লেকছৰ পৰা ৰাইট লংগেষ্ট লেকও খুদিব পাৰে লংগেষ্ট লেক কোনটো হয় ভাৰতৰ আটাইতকৈ দীঘলীয়া মানে দীঘল বেছি আৰু লংগেষ্ট লেক এটি आंसर কি হ'ব
লংগেষ্ট লেক কোনটো হয় খাতাৰনাক ৰিভিজন হৈ যাব কোৱা লংগেষ্ট লেক ডাল লেক জম্মু কাশ্মীৰত আছে ইয়েছ ডাল লেক বেম্বানাৰ্ড লেক ভেৰি গুড ড্ৰিম নাই বেম্বানাৰ্ড ৰাইট বেম্বানাৰ্ড ক'ত আছে কেৰেলাত আছে বেম্বানাৰ্ড লেক ইজ দ্য লংগেষ্ট লেক ক'ত আছে এইটো কেৰেলাত আছে চলো লেক্সৰ পৰা আহিব লগা কুৱেশ্যন এইখিনিয়ে আহিব দ্য লাৰ্জেষ্ট বুদ্ধিষ্ট মনেষ্ট্ৰী ইন ইণ্ডিয়া লোকেটেড ইন লাৰ্জেষ্ট বুদ্ধিষ্ট মনেষ্ট্ৰী ইন ইণ্ডিয়া ক'ত আছে গেংটক ছিকিম টাৱাং অৰুণাচল প্ৰদেশ ধৰ্মশালা হিমাচল প্ৰদেশ বোধগয়া বিহাৰ ক'ত আছে এইখন বুদ্ধিষ্ট মনেষ্ট্ৰী টাৱাং yes টাৱাং অৰুণাচল প্ৰদেশ অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ which nickname is given to the world boxing champion Mary Kom Mary Komor nickname কি হয় Mary Kom Mama Mary Super Mary Magnificent Mary Champ Mary Mary Kom তোৰ nickname কি হয় Mary Komor এখন যেটো অটোবায়োগ্ৰাফি ৰাইট অটোবায়োগ্ৰাফিৰ নাম কি এটো কৰিব পাৰে what is the correct answer option number C comment আহি আছে Magnificent Mary yes that option C is the correct answer Mary Komor autobiography খনৰ নাম কি Unbreakable yes okay Magnificent Mary is the correct answer 1 रुपया भी नहीं कमाता है हम लड़के हैं जनाब हमारे साथ ऐसा ही हो माने নিজৰ যি নাম আছিল শেষ এটো কয় না সেইকাৰণে কয় না মানুহৰ নাম ক'বলৈ হলে গোটেই দিন লাগে গোটেই জিন্দেগী লাগি যায় এটা নাম বনাবলৈ হলে আৰু এই নামটো হেৰাবলৈ হলে 1 মিনিটো নালাগে শেষ বৰবাদ what is the name of Facebook X Meta Beta Gamma option B is the correct answer Meta new name of Facebook X কাৰ নাম হয় X ৰ নাম কি X ৰ নাম কি হয় বৰ্তমান আগৰ টুইটাৰ আছিল ৰাইট বৰ্তমান X কৰি দিছে টুইটাৰ নিজৰ X ৰ নাম লিখি নাহিবা আকৌ what is the full form of DP ৰ full form কি হয় কম্পিউটাৰ কোৱেশ্চনছ display picture yes এইটো অপচন চোৱা ডাৰ্টি পিকচাৰ হলে okay world elephant day is celebrated on world elephant day কেতিয়া celebrate কৰা হয় March 9 June 11 November 7 August 12 world elephant day what is the correct answer world elephant day celebrated on okay world elephant day rhino day so day and dates static gk very important question size abo jodi edeloke soa nai okay very important and expected মই কৈ আছো কারণ স্ট্যাটিক জিকেৰ কিছুমান টপিক কৈ আছো সেইখিনি নসুৱাকে না যাব যেতিয়া এতিয়ালৈকে যদি সোৱা নাই বা ৰিভিজন কৰা নাই ৰিভিজন কৰি যাব হেডকোয়াৰ্টাৰ্স ঠিক আছে ন্যাশনাল পাৰ্কস এটা কোৱেশ্চন প্ৰতিটোৰ পৰা মানে এক্সপেক্টেড হয় আৰু তাৰ পিছত হৈ গল আমাৰ ডে এণ্ড ডেটস right first in India and world it is very important topic eta question thakibo pare boli koa nai moi koisu thakibo er pora uthabo eta question okay 5 numberot aru ki thakibo pare right baki hindu national parks dilu ei sarita pora motamoti ke eta question dekhiba eta common monot pora nai kyo okay monot porle koi dim dia topics or namai na monot na okay lakes festivals yes festivals size abo hokole okay so next schemes logate current affairs abo ki size abo jodi baki khini saboloi time hua nai ba suwa nai etia সময় আছে sports or current affairs size abo already moi paid batch bahut agote korai rakhisu sports or current affairs 100% guarantee sunday ahi muk koba jodi question bonwa nai 100% question bonabo sports or current affairs pora okay olympic ketia next olympic kot hobo right cricket next world cup ketia kot hobo kune ayojon koribo tena dhoroner questions which is the largest continent in the world okay largest continent in the world what is the correct answer Asia largest continent in the world akar onujai smallest Australia okay tar bisot sagor koribo pare
which one is the largest ocean, right? আৰু smallest পঢ়িব পাৰে আৰু এটা important topic মনত পৰিছে strait and canals very expected strait and canals which of the following folk dance of Nagaland was originally performed celebrate victory in war motse chonglo bamboo dance mayur dance victory dance boli kuntu koa victory in war okay what is the correct answer victory in war aru option c er pora monat porise nai kiba eta chonglo is victory in war ba juddhor joyar pisot perform kora hoy bamboo dance very expected hoy ssc exam somot bahut besike hore bamboo dance kunkhon state or hoy okay ba bamboo dance or an eta naam ki bamboo dance or an eta naam ki chonglo is the correct answer Mizoram okay bamboo dance or an eta naam ki kune kobo paribo sau Mizo is the correct answer Mizo Serao yes right Serao dance aru eta khude amar Meghalaya asile etu নাম আসলে যাক 100 ড্রাম ফেস্টিভ্যাল বলি কোয়া হয় ইয়ার আনটা নাম কি আসলে 100 ড্রাম ফেস্টিভ্যাল বাংলা 100 ড্রাম ফেস্টিভ্যাল ইয়ার নাম কি হয় বাংলা 100 ড্রাম ফেস্টিভ্যাল ওকে মনে রাখিব ইম্পর্টেন্ট হয় which is the highest dam in the world important highest dam কোনটো হয় বাকরানাঙ্গাল তেহরি হীরাকুদ নাগার্জুন সাগর highest মানে tallest right tallest কোনটো হয় বাংলা 100 ড্রাম yes tallest কোনটো হয় आंसर কৰিব চেষ্টা কৰা tallest dam right কি বুলি কৈছিল কেনেকে মনত ৰাখিবলে T for tall T for tehri option B is the correct answer tehri dam okay hirakud dam is the longest dighol আরেতকৈ dighol কোনটো longest হৈছে hirakud dam tehri dam কত আছে খুদি দিব পাৰে কোনখন ষ্টেটত আছে hirakud কত আছে okay longest hirakud hoy hirakud mahi river okay hirakud is the correct answer hirakud correct answer longest boli hudile hobo tehri bagiratir uporot ase uttarakhondot ase very good hirakud mahanadi orissa okay so mot rakhibo important hoy answer thike ahi ase dunia who was the first person from the India as well as Asia to win Nobel prize bharator logote asiar prothom byakti jone Nobel bota paisile first Mother Teresa Amartya Sen Rabindranath Tagore Kawabata Yasunari Rabindranath Tagore right yes option number C is the correct answer Rabindranath Tagore kihor babe paisile Gitanjalir babe paisile ketia paisile mohat ase ketia paisile 1913 sonot paisile okay tar bisot Amartya Sen to kihot paise etu hudi die Amartya Senat kihok dia hoise economics economics or Nobel poa economics Mother Teresa to peace prize Nobel peace prize dia hoise okay শান্তিত Nobel দিয়া হৈছে শান্তিৰ Nobel বঁটা বুলি কোৱা হয় এটা peace prize or Nobel বঁটা লৈ এইবাৰ বহুত হুলস্থুল হৈছিল কারেন্ট অ্যাফেয়ার্স উঠাব পাৰে যে এইবাৰ ৰিসেন্টলি peace prize কাক দিয়া হৈছিল ভেনিজুয়েলাক দিয়া হৈছিল ৰাইট ভেনিজুয়েলাক ব্যক্তিজনৰ মহিলা গৰাকীৰ নাম কি আছিল কাৰ মনত আছে চাও ভেরি গুড কোনা কি লিখিছে মনি দাস yes মারিনা কর্টিনা মাছাডো নামটো কেটাও না পারে রাইট নামটো কি আছিল যিজনক দিয়া হৈছিল ভেনিজুয়েলাৰ মারিনা কর্টিনা মাছাডো কি কৰিছিল এটো কাক লাগে বুলি উৎপাত কৰি আছিল ডোনাল্ড ট্ৰাম্পক লাগে বুলি উৎপাত কৰিছিল সো এট দা এন্ড কি হল রাইট ডোনাল্ড ট্ৰাম্পক গিফট দি দিছিল হয় না মনত ৰাখিব who is the inventor of atom bomb কোনে ইনভেন্ট কৰিছিল atom bomb Wills Carrier J Oppenheimer Benjamin Franklin William Harvey who was the inventor Oppenheimer yes J Oppenheimer J.R. Oppenheimer option B is the correct answer okay aru atom bomb or pora pelaisile mohot ase na kor pelaisile Japanot Hiroshima aru Nagasaki yar pora question banai
বনাই কি বনাইছে 2.0 তে বনাইছে চাগে ওকে the world famous Khajuraho sculptures are located in Khajuraho ক'ত আছে Khajuraho monuments কোনখন ষ্টেটত আছে গুজৰাট মহাৰাষ্ট্ৰ ওড়িশা মধ্য প্ৰদেশ Khajuraho monuments डोनाल्ड ट्रम्प बोले पेट्रोल ऑप्शन बोला हमारा क्लास साहे बोले इन लोगों को पकड़ो ऑप्शन डी इज द करेक्ट आंसर मध्य प्रदेश डोनाल्ड ट्रम्प खतरनाक मानो सान टेम्पल इज सिचुएटेड एट एटो আমি যোৱাকালিও পাইছিলো সব ৰাইট এই কোৱেশ্চন কিটা ৰিপিট কৰে প্ৰায় सान টেম্পল ক'ত আছে তো ডি তাতে লাগি আছে কেৰালা হৰিদ্বাৰ বেংগলোৰ কনাৰ্ক सान टेम्पल कोणार्क सान टेम्पल कोणार्क ক'ত আছে ওড়িশা ৰাজ্যত আছে ৰাইট ওড়িশা ওড়িশাত আৰু এখন ফেমাস টেম্পল আছে ওড়িশাৰ পুৰী চহৰত নাম কি জগন্নাথ টেম্পল এটো প্ৰায় খুদে এক্সামত জগন্নাথ টেম্পল ক'ত আছে জগন্নাথ টেম্পল ওকে মনত ৰাখিব গৰম পানী ক'ত আছে গৰম পানী ইজি কোৱেশ্চন অপচন কিটা ইজি দিছে নেকি অপচনো বহুত ইজি দিছে ইজি দিছিলে অপচন গৈছো স্যার আচ্ছা তাহলে তো যোৱা নাই যাব লাগিব হোৱাট ইজ দ্য কাৰেক্ট আনসার কাৰ্বি আংলং আসাম অপচন কিটা চাই লোৱা বহুত ইজি গুৱাহাটী হাই কোৰ্ট ইজ দ্য জুডিকেচাৰ অফ জুডিচিয়াৰ হ'ব লাগিছিল ঠিক আছে মানে গুৱাহাটী হাই কোৰ্টৰ কোন কেইটাৰ অধীনত বা কোন কেইটা তাৰ অধীনত আছে অসম অৰুণাচল প্ৰদেশ নাগালেণ্ড অল অফ দিস কাৰেক্ট আনসাৰ কি হ'ব তো এই ইয়াৰ পৰা কোৱেশ্চন আহে প্ৰতি বছৰত গুৱাহাটী হাই কোৰ্টৰ অধীনত থকা ষ্টেটছ ৰাইট অপচন ডি অল অফ দ্য এবভ ৰাইট আকৌ ৰিভাইজ কৰাই দিব লাগিব নে কি আছিল নাম ৰাইট আকৌ ৰিভাইজ কৰাই দিছো দিয়া কোৱেশ্চন আহি যাব পাৰে নাম ৰাইট কোন কেইখন ষ্টেট এই চাৰিখন ষ্টেট এতিয়ালৈকে গুৱাহাটী হাই কোৰ্টৰ অধীনত আছে ৰাইট মানে এই চাৰিখন ষ্টেটৰ হাই কোৰ্ট বুলি ক'লে ক'ত আহিব লাগিব গুৱাহাটী হাই কোৰ্টত আহিব লাগিব নাগালেণ্ড আছে এনৰ পৰা নাগালেণ্ড এৰ পৰা আমাৰ অসম এৰ পৰা অৰুণাচল প্ৰদেশ আৰু এমৰ পৰা মিজোৰাম ওকে সো এই চাৰিটা ষ্টেট গুৱাহাটী হাই কোৰ্টৰ অধীনত ইহঁতৰ হেৰি আছে ইহঁতৰ কেপিটেলত ইহঁতৰ বেঞ্চ আছে বাট মেইন যদি কিবা হয় ডাঙৰ কিবা হ'লে গুৱাহাটী হাই কোৰ্ট হাউ মেনি बोन्स अबे ये क्वेश्चन तो रिपीट हुआ है 206 बताओ इसको व्हिच ग्लास ये अभी कल किया था हम लोगों ने हटाओ इसको नहीं गैस मैं ग्लास बोली भाबी आसो व्हिच गैस इज आल्सो नोन एज अ लाफिंग गैस एक्सपेक्टेड क्वेश्चन बहुत बार बहु एग्जामत रिपीट কৰিছে লাফিং গ্যাস কোনটো কোৱা হয় অপচন লাই আছে দেখোন নাইট্ৰাছ অক্সাইড यस অপচন এ ইজ দা কারেক্ট आंसर NO2 right নাইট্ৰাছ অক্সাইড N2O not NO2 ওকে মনত ৰাখিব আৰু এটা খুদে কি খুদে গ্যাসৰ পৰা এটা কোৱেশ্চন প্ৰায় খুদে সময় মতে নাহে কিয় মনত নোবেল গ্যাস ভেরি ইম্পর্টেন্ট নোবেল গ্যাস কোৱা নোবেল গ্যাস হিলিয়াম তাৰপিছত আৰু হিলিয়াম ওকে হিলিয়াম নিয়ন আৰ্গন ক্ৰিপ্টন জেনন ৰেডন ওকে মনত ৰাখিব এইকেইটা কি হয় নোবেল গ্যাস হয় এইকেইটা কি কি নকৰে কাৰো লগত ৰিএক্ট নকৰে which is the largest country in the world easy question which one is the largest গোটেই বিশ্বৰ ভিতৰত লাৰ্জেষ্ট বুলি ক'লে ৰাছিয়া আহে ওকে ৰাছিয়াটো ৰাইট এছিয়া ইউৰোপ দুয়োটাতে সেপাৰেট হৈ আছে আৰু স্মলেষ্ট বুলি ক'লে ভ্যাটিকান সিটি tomatoes are native to which continent tomato right tomato কোনখন কন্টিনেন্টৰ হয় কোনখন মহাদেশত নেটিভ হয় মানে তাতে প্ৰথমত পোৱা গৈছিল এছিয়া সাউথ আমেৰিকা নৰ্থ আমেৰিকা আফ্ৰিকা কৰ হয় টমাটোস কোনে লৈ আহিছিল টমাটোস পটেটোস বস্তুবোৰ কোনে লৈ আহিছিল প্ৰথমবাৰৰ বাবে মনত আছে না নাই সাউথ আমেৰিকা ইজ দ্য কাৰেক্ট আনসাৰ কোনে লৈ আহিছিল ভাস্কো ডাই লৈ আহিছিল ৰাইট ভাস্কো ডি গামা okay which fast food chains slogans finger licking good okay কোনটো ফাস্ট ফুডৰ স্লোগান হয়
finger licking goods. KFC, Burger King, McDonald's, Domino's. KFC. Which company developed the first mobile phone? Mobile phone kuntu company prothomar banaisile? First company Apple, Samsung, Motorola, Nokia. First mobile phone developed by which company? Aru ব্যক্তিজন কোন আছিলে যিজনে বনাইছিলে? Hello Moto. Yes, Motorola is the correct answer, right? First mobile phone company Motorola. ব্যক্তিজন কোন যিজনে ইনভেন্ট কৰিছিলে সেই ব্যক্তিজনৰ নামও সুধি দিব পাৰে। Martin Cooper. Yes, Martin Cooper. What is X previously called? তো অলপ আগতে গলো X ৰ পুৰণি নাম কি আছিল? Twitter. What was the first Indian woman to climb Mount Everest? Expected question. প্ৰথম ভাৰতীয় মহিলা মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা? অৰুণিমা সিনহা, প্ৰেমলতা আগৰৱাল, মালাৱত পূৰ্ণা, বচেন্দ্ৰী পাল. First Indian women to climb Mount Everest. প্ৰথম মহিলা ভাৰতীয় জনে মাউণ্ট এভাৰেষ্ট ক্লাইম কৰিছিল ভাৰতীয় মহিলা বচেন্দ্ৰী পাল। First Indian women to climb Mount Everest twice. Questioner lastত এটা word লগাই দিব, answer change হৈ যাব। Twice মানে দুবাৰকে আৰোহণ কৰা প্ৰথম গৰাকী ভাৰতীয় কোন? ভাৰতীয় মহিলা কোন? সো তেতিয়া answer কি হ'ব? তেতিয়া answer হ'ব সন্তোষ যাদৱ, right? সন্তোষ যাদৱ। Okay, a medical doctor who studies and treats heart disease and heart abnormalities is called. Okay, but simple bachat kobo gale study of heart koi ase. Ophthalmologist, cardiologist, orthopedician, pediatrician. Cardiologist, yes, option number B is the correct answer. Pediatrician ka kua hai? Pediatrician. Dilip da block korok. কি হল কি কৰি আছে উৎপাত কৰি আছে নেকি? Yes, child specialist যেটো আমি কও ইয়াক pediatrician বুলি কোৱা হয়। Child specialist. PDF stands for, what is the correct answer? Easy question. Portable document format. আগে বড়। Which state was the Panchayat Raj first introduced? Panchayat system কত প্রথমে ইন্ট্রোডিউস করা হয়েছিল? কোনখন স্টেটত? হারিয়ানা, গুজরাট, বিহার, রাজস্থান। Panchayati system. Expected question. প্ৰথমত কোনখন ৰাজ্যত ইন্ট্রোডিউস করা হয়েছিল? Okay, answer দিয়া. What is the correct answer? Rajasthan, right? Option D is the correct answer. Rajasthan. Panchayat. Rajasthaner Nagaur district. District হৰি দিব পাৰে Nagaur. Panchayat Raj system. Okay, which of the following bills? Okay, Panchayat Raj system এনেকে গৈ থাকিলে ভাল নালাগে। কোৱা Panchayat Raj কোনটো আৰ্টিকেলত আমি প্ৰথমত মেনশন পাও? ऐसे जाने से अच्छा नहीं लग रहा है। Panchayat Raj article number কিমান? Panchayat organization of Panchayat কিমান নম্বৰত আছে? Organization of Panchayat article number কোৱা? Organization of Panchayat how jara article number? Article number 40. Yes, important হয় মনত ৰাখিব, question expected হয়। আৰু এটা পাও আমি যে কনস্টিটিউশন অফ পঞ্চায়ত বা গোটেই পঞ্চায়তখন কেনেকৈ চলিব লাগে, তো সেইটো কত আছে? সেইটো মানে ইন ডিটেইল কত আছে? 243 এৰ পৰা 243 অ লৈকে আছে। Which one of the following bills cannot introduced in the Rajya Sabha? কি কৈছে? Which one of the following bills cannot be introduced in the Rajya Sabha? কোনটো Rajya Sabha আমি introduce কৰিব নোৱাৰি? Money bill, pharmacy bill, ঠিক আছে, Constitution Amendment bill, Citizenship Amendment bill. কোনটো আমি Rajya Sabha introduce কৰিব নোৱাৰি? Okay, কত আমি প্ৰথমত introduce কৰিব লাগিব, তাৰ পিছত পাস কৰিব লাগিব। What is the correct answer? Money bill. Money bill কত হ'ব লাগিব? লোকসভাত introduce হ'ব লাগিব, তাৰ পিছত ৰাজ্যসভাত যাব লাগিব। উইদিন ৰাজ্যসভাই কিমান দিনৰ ভিতৰত পাস কৰিব লাগিব? উইদিন 14 days, 14 দিনৰ ভিতৰত। Hornbill Festival of Nagaland is named after
নাগালেণ্ডৰ হৰ্ণবিল ফেষ্টিভেল কিহৰ নামত ৰখা হৈছে? এ ট্ৰাইব, এ ট্ৰেডিশ্যনেল এটায়াৰ, এ বাৰ্ড, এ ডান্স ফৰ্ম। হৰ্ণবিল ফেষ্টিভেল ইজ নেইমড আফটাৰ কিহৰ নামত ৰখা হৈছে হৰ্ণবিল ফেষ্টিভেল? ডিচেম্বৰ মাহত হয় প্ৰতি বছৰে, ৰাইট? য়েছ, এ বাৰ্ড। অপশ্যন নম্বৰ চি ইজ দ্য কাৰেক্ট আনচাৰ। কোকো আইলেণ্ড ইজ লোকেটেড ইন, কোকো আইলেণ্ড ক'ত আছে? ৰেড চি, ইণ্ডিয়ান অ'চেন, বে অফ বেংগল, আৰবিয়ান চি। কোকো আইলেণ্ড ক'ত আছে? কোকো আইলেণ্ড অৰুণাচল প্ৰদেশৰ ষ্টেট বাৰ্ড হয়। য়েছ। কমেণ্ট বক্সত কোনটো ডিষ্ট্ৰিক্টত মানুহ বেছি? অ'কে, নগাঁৱত কাৰ কাৰ এক্সাম চেণ্টাৰ পৰিছে? নগাঁৱত অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ, বে অফ বেংগল, কোকো আইলেণ্ড। নগাঁৱত কাৰ কাৰ এক্সাম চেণ্টাৰ পৰিছে? এনিৱান? অ'কে, নেহা মোৰ, মৃদুল মোৰ, নগাঁও, বৰপেটা। নগাঁৱত কাৰ কোনখন কলেজত পঢ়িছে? নগাঁৱত মই ৰাতিপুৱা যাব পাৰোঁ, ক'ত বেছি মানুহ আছে তাতে যাম। কোৱা। দৰং কলেজ, এডিপি কলেজ, গাৰ্লছ কলেজ, গাৰ্লছ কলেজ, গাৰ্লছ কলেজ, এডিপি কলেজ, এডিপি কলেজ, গাৰ্লছ কিহৰ এক্সাম? গুৱাহাটী হাইকোৰ্ট, ফেব্ৰুৱাৰী 1 তাৰিখত লগ পাম। গাৰ্লছ কলেজ দুপৰীয়া হওক, আহোঁতে আহোঁতে এক্সাম খতম হৈ যাব। ডিফু গভৰ্ণমেণ্ট কলেজ, অ'কে, নগাঁৱত আছে। নগাঁও গাৰ্লছ কলেজ বহুত সংখ্যা দেখিছোঁ মই। গাৰ্লছ কলেজ, আচ্ছা লেটছ চি, এক্সামৰ পিছত যদি ক'ৰবাত লগ পাব পাৰোঁ সকলোক। হু ইজ দ্য অথৰ অফ দ্য বুক ইগনাইটেড মাইণ্ডছ? এই কিতাপটো, এই কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয়। ইগনাইটেড মাইণ্ডছ কিতাপখন কাৰ হয়? সলমান ৰাছিদ, এ পি জে আব্দুল কালাম, কিৰণ দেশাই, অমিতাভ ঘোষ। ইজি কুৱেশ্যন আহিব লাগে। আচ্ছা, এ পি জে আব্দুল কালাম, অপশ্যন নম্বৰ বি ইজ দ্য কাৰেক্ট এনচাৰ, ইগনাইটেড মাইণ্ডছ। আৰু এটা আছিলে, আৰু এখন কিতাপ আছিলে নহয় তেওঁৰ ফেমাছ কিতাপ, য়েছ, উইংছ অফ ফায়াৰ। ভেৰি গুড, উইংছ অফ ফায়াৰ। এই দুটাৰ পৰা এটা কুৱেশ্যন আহে, ইগনাইটেড মাইণ্ডছ আৰু উইংছ অফ ফায়াৰ। হোৱাট ইজ দ্য নেশ্যনেল, when is the National Girl Child Day celebrated in India? Celebrated in India. National Girl Child Day কেতিয়া celebrate কৰা হয়? জুন 24, ছেপ্টেম্বৰ 9, অক্টোবৰ 3, জানুৱাৰী 24। National Girl Child Day. Wings of Fire, yes. What is the correct answer? National Girl Child Day. Okay, recently, আজি কেইটা তাৰিখ? 4-5 দিন আগত, 24 তাৰিখত, জানুৱাৰী 24। ঠিক আছে। Study of inscriptions is known as, শিলালিপিৰ অধ্যয়ন, inscriptions কি বুলি কোৱা হয়? ethnography, ethnography, epigraphy, numismatics. Numismatics কি আছিল? Study of coins, right? Study of coins আছিল numismatics. Epigraphy is the correct answer. Option number C is the correct. Epigraphy. Satyameva Jayate, which is engraved on Indian emblem, has been taken from. সত্যৰ সদায় জড়িত আমি সত্যমেৱ জয়তে বুলি কওঁ, এইটো কৰ পৰা লোৱা হৈছে? ঋগ্বেদ, ভাগৱত গীতা, মুণ্ডক উপনিষদ, মৎস্য পুৰাণ। কৰ পৰা লোৱা হৈছে? সত্যমেৱ জয়তে। হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ? সত্যমেৱ জয়তে কৰ পৰা লোৱা হৈছে? মুণ্ডক উপনিষদ। অপশ্যন নম্বৰ চি ইজ দ্য কাৰেক্ট আনচাৰ। সত্যমেৱ জয়তে কোনটো স্ক্ৰিপ্টত লিখা আছে সেইটো সুধিব পাৰে। দেৱনাগৰী স্ক্ৰিপ্ট, যিটো লিপিত লিখা, এই লিপিটো কি হয়? দেৱনাগৰী স্ক্ৰিপ্ট। ঠিক আছে, অ'কে। কৌটিল্যাছ অৰ্থশাস্ত্ৰ ইজ এ বুক অন। কৌটিল্যৰ অৰ্থশাস্ত্ৰ এই কিতাপখন কিহৰ ওপৰত কিতাপ হয়? ইকনমিক্স, প্ৰিন্সিপালছ এণ্ড প্ৰেক্টিচেছ অফ ষ্টেটক্ৰাফ্ট, ফৰেইন পলিচি, ৱেলথ একুমুলেশ্যন। অৰ্থশাস্ত্ৰ কিহৰ ওপৰত হয়? হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ? নীতিৰ ওপৰত, ৰাইট? অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। Politicals. Okay, who was founder of Nalanda University? Nalanda University প্ৰতিষ্ঠাপক কোন আছিলে? চন্দ্ৰগুপ্ত, বিক্ৰমাদিত্য, কুমাৰগুপ্ত, ধৰ্মপাল, পুষ্যগুপ্ত। নালন্দা ইউনিভাৰ্চিটিৰ প্ৰতিষ্ঠাপক কোন আছিলে?
অপশন নম্বৰ বি বিৰ কোন আছে কুমাৰগুপ্ত yes কুমাৰগুপ্ত ইজ দ্য কাৰেক্ট আনসাৰ নালন্দা ইউনিভাৰ্সিটি কত আছে বিহাৰৰ নালন্দা ডিস্ট্ৰিক্টত আছে ৰাইট নালন্দা ইউনিভাৰ্সিটিত কোনে জুই লগাইছিলে ৰাইট কোনে জুই লগাই দিছিলে এই কোৱেশ্চনটো সুধি দিয়ে নালন্দা ইউনিভাৰ্সিটিত জুই কোনে লগাইছিলে বখতিয়াৰ খিলজি ৰাইট কোনে জুই লগাইছিলে বখতিয়াৰ খিলজিয়ে জুই লগাইছিলে Which of the following was the birthplace of Guru Nanak? Guru Nanak Devar জন্মস্থান কোনটো অমৃতসৰ নাভা নানকানা নান্দেদ birthplace of Guru Nanak Dev What is the correct answer Guru Nanak Devar জন্মস্থান কোনটো হয় আমি অপশন এ দেখা পাইছো আৰু অপশন সি ও দেখা পাইছো কমেন্ট সেকশনত তো যিসকলে অপশন এ কৰিছে তেওঁলোকৰ আনসাৰ ৰং আনসাৰ Right, Guru Nanak Devar জন্ম কত হৈছিল নানকানা সাহিব অপশন নম্বৰ সি ইজ দ্য কারেক্ট আনসার নানকানা সাহিব আজিৰ দিনত কত আছে পাকিস্তানত আছে রাইট নানকানা সাহিব পাকিস্তানত আছে বৌদ্ধদেৱৰ জন্ম কত হৈছিল এই কোৱেশ্চনটো ইম্পৰ্টেন্ট হয় রাইট বৌদ্ধদেৱ গৌতম বুদ্ধ তেওঁৰ জন্ম কত হৈছিল লুম্বিনী কত আছে নেপালত আজিৰ দিনত চাব গলে রাইট লুম্বিনী নেপাল Sati of Hindu women was prohibited during the reign of which Mughal emperor? Sati protha, কোনজন Mughal emperor ban কৰিছিল? Akbar, Jahangir, Shahjahan, Aurangzeb. Sati protha. কোনে ban কৰিছিল? Option number A দেখা পাইছো কি আহি গল? A new version is found. Dongle now supports screen mirroring up to 4 devices simultaneously. BYM features is now fully compatible with both Windows and Mac OS. The system's pop-up window when starting screen recording has been removed. नहीं चाहिए हटाओ इसको. What is the correct answer? Akbar. Dayanand Kharokoti founded. Dayanand Kharokoti a very important topic. Samaj. ব্ৰহ্ম সমাজ আৰ্য সমাজ প্ৰাৰ্থনা সমাজ বহুজন সমাজ What is the correct answer দয়ানন্দ সৰস্বতীয়ে কোনটো সমাজ প্ৰতিষ্ঠা কৰিছিল আৰ্য সমাজৰ প্ৰতিষ্ঠাপক দয়ানন্দ সৰস্বতী yes option number B is the correct answer ব্ৰহ্ম সমাজ কোনে প্ৰতিষ্ঠা কৰিছিল প্ৰাৰ্থনা সমাজ কোনে প্ৰতিষ্ঠা কৰিছিল আৰ্য সমাজ দয়ানন্দ সৰস্বতী very good 1875 ত প্ৰতিষ্ঠা কৰিছিল ধুনিয়া ব্ৰহ্ম সমাজ কোন আছিলে ট্ৰিপল আৰ ৰাজা ৰাম মোহন ৰয় ৰাইট আৰ প্ৰাৰ্থনা সমাজ আত্মাৰাম পাণ্ডুৰং কেনেকৈ মনত ৰাখিব দিছিলো ট্ৰিকটো কাৰ কাৰ মনত আছে ৰাইট আমি প্ৰাৰ্থনা কৰিলে কি হয় প্ৰাৰ্থনা কৰিলে আত্মাই শান্তি পায় আত্মাৰাম ঠিক আছে Who was the Governor General of India during Revolt of 1857? 1857 or Revolt Governor General কোন আছিলে ডালাউজি আছিলে মিন্টো আছিলে কেনিং আছিলে বেন্টিক আছিলে 1857 Revolt কোন আছিলে 1857 Revoltৰ কি Governor General কেনিং আছিলে অপশন সি ইজ দ্য কারেক্ট আনসার কেনিং Okay. So 1857 revolt কেনেকৈ মনত ৰাখিবা 1857 revolt very important হয় যাক সিপাহী মিউটিনি বুলি কোৱা হয় সিপাহী বিদ্ৰোহ বুলি কোৱা আমি অসমীয়াত কৰ পৰা আৰম্ভ হৈছিল very important কোনে আৰম্ভ কৰিছিল very important মঙ্গল পাণ্ডে নাম নিশ্চয় শুনিছে সকলোৱে তেওঁ আৰম্ভ কৰিছিল মঙ্গল পাণ্ডে কৰ পৰা আৰম্ভ কৰিছিল বাৰাকপুৰৰ পৰা আৰম্ভ কৰিছিল ফাৰ্স্ট আছিল অসমত গুৰি ধৰোঁতা কোন আছিল মণিৰাম দেৱান কুশল ওকে পিয়লি বৰুৱা ওকে নেক্সট আৰু কি কৰিব পাৰে 1857 ৰ ৰিভল্টৰ পিছত কি হৈছিল 1857 ৰিভল্টৰ পিছত 1858 আহিছিল এটো কি নতুন কথা আকৌ 1857 ৰ পিছত 1858 আহিব ইম্পৰ্টেন্ট বস্তুটো এটোৱে হ'ল যে 1858 ত যেটো আমাৰ গোটেই ইষ্ট ইন্ডিয়া কোম্পানীত কন্ট্ৰোল আছিল ইয়াৰ আগতে কোনে কন্ট্ৰোল কৰি আছিল ইষ্ট ইন্ডিয়া কোম্পানী কন্ট্ৰোল কৰি আছিল তাৰ পিছত কি হ'ল যেতিয়া ৰিভল্ট অফ 1857 হ'ল তেতিয়া ব্ৰিটিছে ক'লে ইনছে না हो पाएगा राइट इनको हटा दो এটা কি হৈ যায় ईस्ट इंडिया कंपनी अटराई दी ब्रिटिश क्राउन आही जाए এটা अब हम रूल करेंगे बोले ओके इनसे ना हो पाएगा ब्रिटिश रूल स्टार्ट हो जाए राइट तो मन राखिब खुली দিব ब्रिटिश रूल केতিয়া स्टार्ट হয়
Who among the following was the leader of 1857 revolt in Assam? Expected question. 1857 revolt. অসমত কোন আছিলে? Main কোন আছিলে? Maniram Dewan. Right? Option number D is the correct answer. The Revolt Act was passed in the year. Very expected. Revolt Act কেতিয়া পাছ হৈছিল? Revolt Act. যাক কি বুলি কোৱা হৈছিল? যাক ব্ল্যাক ল বুলি কোৱা হৈছিল। ব্ল্যাক ল। ব্ল্যাক ল। কেতিয়া পাছ হৈছিল Revolt Act? Just before কি আছিল? জালিয়ানৱালা বাগ। জালিয়ানৱালা বাগ কেতিয়া হৈছিল? মনটো আছে। এটা মনত ৰাখিলে আমি আনটো ৰিলেট কৰি মনত ৰাখিব পাৰি। ব্ল্যাক ল Revolt Act কিহৰ আগত আহিছিল? জালিয়ানৱালা আগত, ৰাইট? ইয়াৰ ক'ব গ'লে আমি ইয়াৰ প্ৰটেষ্টত গৈ জালিয়ানৱালা বাগ হয়, ৰাইট? So 1919 চনত অপশন বি ইজ দ্য কারেক্ট আনসার। চৌরি চৌরা ইনসিডেন্ট টুক প্লেস ইন। চৌরি চৌরা ইনসিডেন্ট কেতিয়া হৈছিল কোৱা? চৌরি চৌরা ইনসিডেন্ট। চৌরি চৌরা ইনসিডেন্টত কি কৰিছিলে? 4 ফেব্ৰুৱাৰী 1922 চন। অপশন বি ইজ দ্য কারেক্ট আনসার। চৌরি চৌরা ইনসিডেন্টত কি কৰা হৈছিলে? কি জ্বলাই দিছিলে? গোটেই পুলিশ স্টেশন জ্বলাই দিছিলে, রাইট? Yes. When was the first atom bomb dropped on Hiroshima? Expected question. Hiroshima bomb, atom bomb কেতিয়া পেলাইছিলে? 6 আগষ্ট, 9 আগষ্ট, 5 আগষ্ট, 2 আগষ্ট। atom bomb কেতিয়া পেলাইছিলে? ভাই 1 ঘন্টা হ'ব লগা আছে, আমি ৰেষ্ট ল'ব নাই। জোশ আজি তাগৰা আছে হয় নাই? What is the correct answer? 6 আগষ্ট। Yes, 6 আগষ্টত হিৰোশ্বিমাত পেলাইছিলে, 9 আগষ্টত নাগাসাকিত পেলাইছিলে। হিৰোশ্বিমা আৰু নাগাসাকি। হিৰোশ্বিমাত যেটো বম্ব পেলাইছিলে, এই বম্বটোৰ নাম কি আছিলে? বম্বটোৰ নাম কি ৰাখিছিলে আৰু ইয়াৰ নাম কি ৰাখিছিলে? এটম বম্বৰ নাম ৰাখিছিলে হয় নাই? নামটো কি আছিলে? 9 তাৰিখত নাগাসাকিত পেলাইছিলে। Yes. লিটল বয় আৰু ফেটমেন, ৰাইট? লিটল বয় আৰু ফেটমেন নাম আছিলে বম্ব দুটাৰ। মধুবানী পেইন্টিং ইজ ৰিলেটেড টু হুইচ ষ্টেট? মধুবানী পেইন্টিং কোনখন ষ্টেটৰ হয়? মধুবানী উত্তৰ প্ৰদেশ, তামিলনাডু, বিহাৰ, কেৰেলা। বিহাৰৰ হয়। Yes, Bihar is the correct answer. Option number C. Madhubani paintings related to Bihar. Okay, আমাৰ এটা কোৱেশ্চন আহিব পাৰে কি? আহিব পাৰে, অলৰেডি গ্ৰেড 4 তে কৰি দিছে। বৃন্দাবনী বস্ত্ৰ ক'ত আছে? APSC গ্ৰেড 4 ত এই কেইদিনমান আগতে সুধিছে। ওকে, সো ক'ত আছে? কোনখন মিউজিয়ামত আছে সুধিছিলে? মনত আছে? কোনখন মিউজিয়ামত আছে? লণ্ডনৰ মিউজিয়ামত আছে। ওকে, সো এইটো সুধিব পাৰে আকৌ, বা ইয়াৰ ৰিলেটেড কিবা এটা সুধিব পাৰে। The Milky Way is classified as, Milky Way কি হয়? Milky Way chocolate, spiral galaxy, elliptical galaxy, irregular galaxy, round galaxy. Milky Way galaxy. মোমাই আনিম বুলি কৈছে। লণ্ডনৰ যেটো মিউজিয়াম আছে এটা তো ইয়াত কি হয়? মোস্ট অফ দা বস্তু বেলেগৰ মানে বেলেগ দেশৰে হয়, হয় নাই? যেনে কোহিনুৰ হীৰা। তোৰ এক নম্বৰ সবটি। What is the correct answer? Spiral galaxy. Okay, next. Which of the following planet of our solar system has least mass? Least mass মানে সৰু, আকাৰত সৰু কোনটো? Neptune, Jupiter, Mars, Mercury. Which one has the least mass? কোনটো আটাইতকৈ সৰু হয়? বুধ গ্ৰহ। বুধ গ্ৰহ মানে Mercury. Right? ইয়াৰ পৰা option D is the correct answer. Mercury. ডাঙৰ কোনটো? জুপিটাৰ। এটো কি বুলি কোৱা হয়? মাৰ্চক ৰেড প্লেনেট বুলি কয়, ৰাইট? নেপচুনক গ্ৰীন প্লেনেট বুলি কয়, গ্ৰীন প্লেনেট, ৰাইট? মাৰ্কিউৰিক কি বুলি কয়? মাৰ্কিউৰি নহয়, জুপিটাৰ আছিল। মাৰ্কিউৰিক সুইফট প্লেনেট বুলি কয়, সুইফট প্লেনেট। ওকে, আৰু এটা কুৱেশ্যনটো প্ৰায় আমাৰ এক্সামত সুধে যে আৰ্থ টুইন, আমি চাগে পামেই, ইয়াতে সুধিবই অলৰেডি। আৰ্থ টুইন, পৃথিৱীৰ যমজ কোনটো কোৱা হয়?
ৰাইট বা মানে কি আৰু আৰ্থছ টুইন সিস্টাৰ বা টুইন সিস্টাৰ বুলি এনেকৈ লিখা থাকে অপশ্যন কোনটো কোৱা হয় ভিনাছ শুক্ৰ গ্ৰহক আৰ্থছ টুইন বুলি কয় ভিনাছ ৰাইট ভিনাছক আৰু কি বুলি কোৱা হয় মৰ্নিং ষ্টাৰ ৰাতিপুৱাৰ তৰা বুলিও কয় মৰ্নিং ষ্টাৰ ইভিনিং ষ্টাৰ বুলিও কয় সন্ধিয়াৰ তৰা বুলিও কয় ইভিনিং ষ্টাৰ morning star evening star earth's twin okay in which of the following continent that the Andes mountain range is located very expected Andes mountain range ADRE 2.0 khoda question Andes mountain range kod ase কোনখন মহাদেশত Andes আছে Andes is in South America option number C is the correct Andes কিহৰ কাৰণে ইম্পৰ্টেন্ট হয় কাৰণ এটো হৈছে লংগেষ্ট ইন দা ওয়ার্ল্ড রাইট লংগেষ্ট মাউন্টেন রেঞ্জ ইন দা ওয়ার্ল্ড গোটেই বিশ্বৰ ভিতৰত আটাইতকৈ দীঘলীয়া এটো মাউন্টেন ৰেঞ্জ লংগেষ্ট মাউন্টেন ৰেঞ্জ ইন ওয়ার্ল্ড এণ্ড দিস which of the following is not a igneous rock তলৰ কোনটো igneous rock নহয় ওকে igneous আগ্নেয় শিল নহয় বুলি কৈছে ডলোমাইট গেব্ৰো গ্ৰেনাইট বেসাল্ট igneous metamorphic আৰু কি আছিল Assam specific current affairs লাগে Assam specific current affairs yes try কৰিম ঠিক আছে dolomite okay igneous not বুলি কৈছে dolomite laterite igneous metamorphic ভুল ৰহা আজকাল আৰু এটা কি আছিল যাক আমি কি বুলি কও গেডিয় শিল ৰূপান্তৰিত শিল আগ্নেয় শিল ৰূপান্তৰিত মেটামৰফিক আগ্নেয় হৈছে ইগনাস গেডিয় কি বুলি কয় সেডিমেন্টাৰী থ্যাংক ইউ সেডিমেন্টাৰী ওকে সেডিমেন্টাৰী ইমান বস্তু পাহৰিব লগা হৈছে কেনে এনে হলেতো হৈ গল আৰু টিচাৰ বনা টপিক অফ ক্যান্সাৰ ডাজ নট পাসেস থ্ৰু হুইচ অফ দ্য ফলোইং কান্ট্রি তুমি টিচাৰ বনোগে তুমি টিচাৰ হবা ইন্ডিয়া পাকিস্তান বাংলাদেশ মিয়ানমাৰ কোৱা Tropic of Cancer does not passes through কোনটোৰ মাজেৰে পাস নহয় ওকে বাংলাদেশৰ মাজেৰে যায় ঠিক আছে যায় রাইট ইন্ডিয়াৰ মাজেৰে যায় যায় মিয়ানমাৰ মাজেৰে যায় যায় কাৰ মাজেৰে না যায় পাকিস্তানৰ মাজেৰে না যায় রাইট ক্যান্সাৰ টপিক অফ ক্যান্সাৰ মানে কৰ্কট ৰেখা ইউ ভাবে যে ইয়াৰ মাজেৰে যায় লাভ নাই রাইট নিজৰ জানৰ ৰিস্ক লৈ লাভ নাই রাইট বাকি কিটা ঠিকই আছে সেফ হয় yes ওকে ঠিক আছে কিন্তু ইয়াত ৰিস্ক নাই লেনে কা ওকে ইয়াৰ মাজেৰে না যায় টপিক অফ ক্যান্সাৰ বুলি গলে কোনটো হয় আমাৰ এটো হৈছে 0 ডিগ্ৰী জাগা আমি কি বুলি কও ইকুৱেটৰ বুলি কও ৰাইট কি বুলি কও ইকুৱেটৰ বুলি কও ইয়াৰ ওপৰত যেটো আছে 23rd ডিগ্ৰী হাফ নৰ্থ ৰাইট এটোকে আমি কি বুলি কও টপিক অফ ক্যান্সাৰ কৰ্কট ৰেখা বুলি কয় ইয়াৰ তলত সেম ভ্যালুত সাউথত এটা আছে 23 হাফ সাউথ ইয়াক কি বুলি কয় কেপ্ৰিকৰ্ন বুলি কয় কেপ্ৰিকৰ্ন আমাৰ ভাৰত ইয়াতে এটুত আছে ৰাইট এটু 0 ডিগ্ৰী কৰি দিয়া ৰাইট প্ৰাইম মেৰিডিয়ান সো আমাৰ ভাৰত নৰ্থ ইষ্টাৰ্ণ হেমিস্ফিয়াৰৰ পৰে সো আমাৰ ভাৰত চাব গলে কত আছে আমাৰ ভাৰত ইয়াতে আছে ৰাইট ইয়াতে আছে আমাৰ ভাৰতৰ কেইটাৰ মাজেৰে যায় আমাৰ ভাৰতৰ 8টাৰ মাজেৰে যায় ৰাইট 8 ষ্টেটছৰ মাজেৰে যায় 8খন ষ্টেটৰ মাজেৰে পাৰ হয় ষ্টেটৰ নাম মনত আছে নাই ইষ্ট ওয়েস্ট টু ইষ্ট ওকে আমাৰ ভাৰতৰ কেইখন মাজেৰে যায় 8খনৰ মাজেৰে পাৰ হয় কোন কেইটা আছে পশ্চিমৰ পৰা আৰম্ভ কৰা গুজৰাট ৰাজস্থান মধ্যপ্ৰদেশ তাৰ পিছত হৈ গল আমাৰ ছত্তীশগড় ওয়েস্ট বেংগল ত্ৰিপুৰা মিজোৰাম ওকে ছত্তীশগড় ঝাৰখণ্ড ওয়েস্ট বেংগল ত্ৰিপুৰা মিজোৰাম 8খনৰ মাজেৰে পাৰ হয় Mariana Trench is located in the ocean floor of Mariana Trench কত আছে Mariana Trench কোনখন সাগৰত আছে Southern Atlantic Western Pacific Eastern Pacific Northern Atlantic Mariana Trench গোৱা ঝাৰখণ্ড মধ্যপ্ৰদেশ মহাৰাষ্ট্ৰ সেইখিনি 9টা ষ্টেট হৈছে সেই 9টা ষ্টেট হৈছে আমাৰ কোস্টাল ৰাইট কেপ্ৰিকৰ্ন নহয় যে গোৱা কৈ আছে যে গোৱা মহাৰাষ্ট্ৰ তামিলনাডু
এইকেইটা হৈছে আমাৰ কোষ্টেল প্লেন, কোষ্টেল ষ্টেটছ। অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ, পেচিফিক, পেচিফিক অ'চন, ৱেষ্টাৰ্ণ পেচিফিক, পেচিফিকত আছে, প্ৰশান্ত মহাসাগৰত। জাভা ট্ৰেঞ্চ ক'ত আছে, জাভা ট্ৰেঞ্চ, জাভা ট্ৰেঞ্চ, এইটো সুধি দিয়ে, জাভা ট্ৰেঞ্চ ক'ত আছে? জাভা ট্ৰেঞ্চ ক'ত আছে? পেচিফিক মনত ৰাখিলে হ'ল, ইমান ডেপ্থত নাযায়, যদি যাবও পাৰে কপাল বেয়া থাকিলে আৰু। জাভা ট্ৰেঞ্চ ইণ্ডিয়া, ভাৰত, ভাৰত, ইণ্ডিয়ান অ'চিয়ান, ভাৰত সাগৰত আছে। কোল ইজ এন এক্সাম্পল অফ, কোল, কয়লা কিহৰ এক্সাম্পল হয়? ইগনেছ হয়, মেটামৰ্ফিক হয়, ছেডিমেণ্টাৰী হয়, নে নান অফ দ্য এবভ? কোল, কয়লা কোনটোৰ উদাহৰণ হয়? ট্ৰাই কৰা। অ'কে, চেনেলবিলাক অলপ মনত কৰাই দিওঁ, কেনেলছবিলাক, আচ্ছা অ'কে কৰাই দিম, আগতে কুৱেশ্যন পাবা নহয়, তাতে আমি ডিছকাছ কৰি দিম। ত' কোল ইজ দ্য কাৰেক্ট আনসাৰ, অপশ্যন চি, ছেডিমেণ্টাৰী ৰক, ৰাইট, অপশ্যন চি। কোলৰ এটা কুৱেশ্যন মনত, আজি বহুত বস্তু পাহৰিছোঁ। কোলৰ তিনিটা টাইপ আছে, ৰাইট, বিটুমিনাছ, বাকী দুটা ব্লেংক হৈ গৈছে, তোমাৰ চাব লাগিব, এন্থ্ৰাচাইট আৰু বিটুমিনাছ, এন্থ্ৰাচাইট, অৰিক থানা, লিগনাইট, য়েছ, অ'কে। ত' বিটুমিনাছ, এন্থ্ৰাচাইট, লিগনাইট। এন্থ্ৰাচাইট হৈছে মানে য'ত কাৰ্বন বহুত বেছি থাকে, মানে এইটো জ্বলালে বহুত বেছি আমি তাপ পাম, ৰাইট। চ' আটাইতকৈ যদি সোধে কোলৰ ভিতৰত আটাইতকৈ পাৱাৰফুল কোনটো, এন্থ্ৰাচাইট, অ'কে। লিগনাইট। নেশ্যনেল ৱাটাৰৱেটো, নেশ্যনেল ৱাটাৰৱেটো শদিয়া, ধুবুৰী, ক'ত আছে? হলদিয়া, কলকাতা, হলদিয়া, প্ৰয়াগৰাজ। নেশ্যনেল ৱাটাৰৱেটো আমাৰ অসমতে আছে, শদিয়াৰ পৰা ধুবুৰীলৈকে, অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ, অ'কে। When is the International Earth Day? Is the question to important হয় আহে। International Earth Day, 1 ঘণ্টা হৈ গ'ল, অলপ ৰেষ্ট ল'ব লাগিব। When is International Earth Day celebrated? ধৰিত্ৰী দিৱস কেতিয়া পালন কৰা হয়? What is the correct answer? ধৰিত্ৰী দিৱস, অপশ্যন নম্বৰ চি, 22 এপ্ৰিল, yes, অপশ্যন নম্বৰ চি ইজ দ্য কাৰেক্ট আনসাৰ। ইমানটা কুৱেশ্যন কৰিলোঁ আমি 1 ঘণ্টাত, 72। Okay, the term fraternity in the preamble of Indian constitutions means as sense of, সংবিধানত থকা word fraternity, ইয়াৰ অৰ্থ কি? fraternity মানে কি বুজায়? brotherhood, friendliness, love and affection, statehood. fraternity অৰ্থ কি? What does fraternity mean? brotherhood, okay, so option number A is the correct answer, brotherhood. Next. Okay, how many parts are there in Indian constitution? Easy question. ভাৰতীয় সংবিধানত কিমানটা পাৰ্ট আছে? ভাতৃত্ববোধ, yes, okay, এই কুৱেশ্যনটো কৰিলোঁ, তাৰপিছত অলপ ৰেষ্ট ল'ব আমি। কেইটা পাৰ্ট আছে আজিৰ দিনত চাব গ'লে? হাউ মেনি পাৰ্টছ? অ'কে, এতিয়া কুৱেশ্যনটো চাব লগা আছে, ৰাইট। অপশ্যন 22টা, অপশ্যন ডি 25 ক'ৰবাত দেখা পাব, চ' অপশ্যন ডি ইজ দ্য কাৰেক্ট আনসাৰ। 25টা আজিৰ দিনত চাব গ'লে 25 পাৰ্টছ, অ'কে, 22-25 থাকে। এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, থোৰা ব্ৰেক লৈ লেতে। পানীয়ে নাই, ৰবা পানী লৈ আহোঁ। 25 হয়। বাকী সকলো খোৱা বোৱা হ'ল নাই? কোৱা এবাৰ।
কোন গালি দে ৰাই কোন গালি পাৰি আছে খাই কেনে ফ্ৰীকে আহিছো ওকে আপুনি কি জব কৰি আছে মই ADRE 1.0 গ্ৰেড 3 কৰি আছো তিনি কিমান হ'ব 2.5 বছৰৰ ওপৰত হৈ গ'ল জুন আহিলে 3 বছৰ হৈ যাব চাকৰি কৰা ওকে আৰু এইবাৰ DME 2025 পাইছিলোঁ যোৱা নাই ইয়াৰ আগত NTPCও পাছ কৰিছিলোঁ ফাইনেল চিলেকশ্যন নহ'লগৈ তাৰপিছত গ্ৰুপ ডিত ফিজিকেল নহ'লগৈ বহুত কাহিনী আছে বহুতকেইটা পাছ কৰিছোঁ কিন্তু লাষ্ট মমেণ্টত হোৱা নাছিলে ADRE দুটা হৈছিলে মোৰ 1.0 অ'কে ত' এটা হৈছিলে গ্ৰেজুৱেশ্যন উইথ কম্পিউটাৰ আৰু এটা হৈছিলে HS ছায়েন্স দুটা পাইছিলোঁ মই অ'কে আপোনাৰ টাইমত নেগেটিভ নাছিল কাট অফ কিমান গৈছিল দেখিছানে আপুনি পইচা কিমান পায় কিমান পাব চৰকাৰী চাকৰিত গ্ৰেড 3 ষ্টাৰ্টিঙত পাই যাবা 28,000 মান $35K নহয় পোষ্টত ডিপেণ্ড কৰে কিছুমান পোষ্টত 35,000 পাই যায় ইমান মনত থাকে কেনেকৈ এতিয়া চাওক এইটো এদিন দুদিনৰ কাম নহয় মই প্ৰিপাৰেশ্যন কেতিয়াৰ পৰা কৰি আছিলোঁ 19ত 20 ধৰিলোঁ 20 প্ৰিপাৰেশ্যন কৰি আছিলোঁ 19-20ৰ পৰা আৰম্ভ কৰিছোঁ ত' প্ৰথমবাৰতেই NTPC ওলাইছিলোঁ টায়াৰ 1 টায়াৰ 2 ফাইনেল চিলেকশ্যনত প্ৰব্লেম হ'ল তাৰপিছত গ্ৰেড 3 ওলাইছিলোঁ গ্ৰেড 3 গ্ৰুপ ডি ওলাইছিলোঁ ৰেলৱেৰ গ্ৰুপ ডিত লাষ্টত ফিজিকেল দিব লাগে চ' নহ'লগৈ তাতে আৰু ফিজিকেলত ফেইল কৰিছিলোঁ তাৰপিছত বেংকিঙতো দিছিলোঁ তাতো ফাইনেল চিলেকশ্যন ৰখি আছিলে কিবা নহয় কিবা কাৰণত ৰখি থাকে ন বস্তুখিনি তাৰপিছত ADRE ওলাইছোঁ ADREটো বহিলোঁ ADREৰ কাৰণে তেনে প্ৰিপাৰেশ্যন নাছিলে বহিব লাগে আৰু চেণ্ট্ৰেল এক্সামৰ এইবোৰত হৈ গ'ল আৰু দুটা হৈ গ'ল একেলগতে তাৰপিছত জইন হ'লোঁ ইউটিউবো চলি আছোঁ লগতে DMEও পাছ কৰিলোঁ লাষ্ট 2025ত চাগে মই দেখাইছিলোঁ মেৰিট লিষ্টৰ যি নামখিনি ৰোল নম্বৰ দেখাইছিলোঁ মই তাৰপিছত ইণ্টাৰভিউত যোৱা নাই মই আৰু এতিয়া আৰু ক'তো যাব মন নাই পঢ়াব মন কেৱল কি কোৱা পঢ়োৱা ঠিক আছেনে প্ৰতিজনৰ এটা এটা টেলেণ্ট থাকে ন ছাৰ আপুনি APSC দিব পঢ়িবলৈ সময় থাকিব লাগিব না ট্ৰাই কৰিম বাৰু লেটছ চি কি হয় নেক্সটত মোৰ টেলেণ্ট বোলে ৰিলছ দেখা জিন্দগী যিমান সহজ লাগে ন এইটো কাৰোবাক দেখি লাগি আছে ন স্ক্ৰীনৰ ইফালত বা সিহঁতৰ লাইফ কিমান ধুনীয়া হয় নাই চাকৰিও আছে ইউটিউবো চলি আছে বাট আমি জানো ৰ ক'ৰ পৰা ক'ত আহিব লগা হৈছে প্ৰতিটো ৰাতি লাইক কেনেকৈ কষ্ট কৰিব লগা হৈছে আজিকালি গৈহে আপোনালোকে চিনিব পাৰিছে ত' ইমান দিন যিটো শ্বেডত থকা যোনে শ্বেডত কাম কৰিব পাৰে তাৰ জিন্দগী অট'মেটিকলি ব্ৰাইট হ'বই Are you satisfied? I am very satisfied with my life. Okay, এইটো কাৰণে जितना दिया सरकार ने मुझको उतना मेरी काबिल नहीं নিজৰ লাইফৰ প্ৰতি ছেটিছফাইড থাকিবা ধুনীয়া আৰু আগত এভৰি ডে ইজ এ নিউ পচিবিলিটি প্ৰতিদিনৰ নিজৰ 100% দি যাবা অ'কে নতুন অপৰচুনিটিছ আহি থাকিব গ্ৰেব কৰিব পাৰিবা এটা ঠাইতে বহি থাকিলে অপৰচুনিটিছবোৰ এতিয়া বহুতৰ অপৰচুনিটিছ মিছ কেনেকৈ হয় ধৰি লওক ভেকেঞ্চি ওলাব তেতিয়াহে প্ৰিপেৰেশ্যন কৰিম যেতিয়া ওলাব তেতিয়াতো যাৰ চিলেকশ্যন হ'ব লগা আছে সি অলৰেডি মোটামুটি 70% কমপ্লিট কৰি বহি আছে অ'কে মেক্সিমামে কি কৰে যে চাকৰি ওলাব এডমিট কাৰ্ড দিয়াৰ পিছতহে আমি চিৰিয়াছ হওঁ আমাৰ অসমৰ ল'ৰা ছোৱালী বিশেষকৈ এডমিট কাৰ্ড দিয়াৰ পিছত চিৰিয়াছ বহুত বেছি হৈ যায় অ'কে এই চিৰিয়াছনেছ যদি আগৰ পৰা অলপ 6-7 মাহ আগৰ পৰা লগাই দিয়ে নহয় আৰামছে চাকৰি পায় ইমান কষ্ট নহয় চাকৰি পায় বাট চিৰিয়াছনেছেই নাই অ'কে চ' অপৰচুনিটি কোনে ল'ব পাৰে যি চিৰিয়াছনেছ আগৰ পৰা চলি থাকে সেই অপৰচুনিটিছ আহিলে গ্ৰেব কৰিবই
তো বহুতৰ আমাৰ মেইন মিষ্টেকটো কি হয় যে এক্সাম আহিলে পঢ়িম, এক্সামৰ 2 মাহ আগত ষ্টাৰ্ট কৰিম, ইমান আগত ষ্টাৰ্ট কৰি কি হ'ব নহয়, বহুত বস্তু আছে শিকিব লগা, বহুত কনচেপ্ট জানিব লগা, বহুত বস্তু ৰিভিজন কৰিব লগা। অ'কে, আজিৰ দিনত আৰু শ্বেলো ষ্টাডি কৰিলেতো নহ'বগৈ, ৰাইট? মই সদায় কওঁ MCQৰ ওপৰত ডিপেণ্ড নহ'ব। MCQ কিয় কৰিব পাৰিব? এই কুৱেশ্যনবোৰ কেনেকৈ আমি পটককৈ এনচাৰ ওলাই দিব পাৰোঁ, বা ইয়াৰ লগত আৰু 10টা ডিটেইলছ আমি কিয় ক'ব পাৰোঁ? কাৰণ আমাৰ কনচেপ্টখিনি ক্লিয়াৰ আছে, ৰাইট? ম'ৰলেছ যে ইয়াৰ লগত কি আৰু আমাৰ দৰকাৰ আছে সেইখিনি জানিব লাগিব, তেতিয়াহে হ'ব। এতিয়া যদি কোনোবাই যে এটা কুৱেশ্যন কৰি এটা কুৱেশ্যনৰ এনচাৰ জানি গৈ এক্সামত বহি যাব, নিয়াৰলি ইম্পচিবল। আৰু এটা আটাইতকৈ নেগেটিভ পইণ্ট আমাৰ মেক্সিমামৰ, মেথছ দেখিলেই জ্বৰ আহি যায়। সেই মেথছক যদি কোনোবাই ভাবিছে, মই প্ৰতিটো ক্লাছতে কওঁ যে মেথছক ইগন'ৰ কৰি গৈ যদি ভাবিছে চাকৰি লৈ ল'ম, নহ'ব, ভাবিও লাভ নাই। মেথছ শিকিবই লাগিব, আৰু মেথছ ইমান এটা ৰকেট ছায়েন্স নহয় যে শিকিব নোৱাৰে, আৰামছে শিকিব পাৰে, বহুত ইজি। অ'কে, বহুতেই ইজি। যিসকলে মোৰ ক্লাছেছ চাইছে তেওঁলোকে জানে মেথছ কেনেকৈ কৰিব লাগে, মেথছৰ লগত খেলিব শিকিব লাগিব। অ'কে, ছেকুলাৰ এণ্ড ছ'চিয়েলিষ্ট, বেক টু দ্য টপিক, আকৌ স্পীডত যাম আমি। ছেকুলাৰ এণ্ড ছ'চিয়েলিষ্ট কিমান নম্বৰ এমেণ্ডমেণ্টৰ জৰিয়তে এড কৰা হৈছে? অ'কে, ফাইনেলত ন, গুৱাহাটী চাকৰি পৰীক্ষা মিত্ৰ এপ টোটেল মাহত কিমান পায়? দুটা বস্তু সুধিব নালাগে, ল'ৰা মানুহৰ ইনকাম, ছোৱালী মানুহৰ বয়স। কুৱেশ্যনত মন দিয়ে। অ'কে, হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ? ছেকুলাৰ এণ্ড ছ'চিয়েলিষ্ট বাই 42nd এমেণ্ডমেণ্ট 1976। 42nd এমেণ্ডমেণ্টক কি বুলি কোৱা হয়? 42nd এমেণ্ডমেণ্টক মিনি কনষ্টিটিউশ্যন বুলি কোৱা হয়। কাৰণ কিয় মিনি কনষ্টিটিউশ্যন বুলি কোৱা হয়? কাৰণ 42nd এমেণ্ডমেণ্টত মেক্সিমাম চেঞ্জেছ ক'ত কৰা হৈছিলে? 42nd এমেণ্ডমেণ্ট, বহুত চেঞ্জেছ কৰা হৈছিলে 42nd এমেণ্ডমেণ্টত। ছ'চিয়েলিষ্ট ছেকুলাৰ এই দুটা প্ৰায়ে এক্সামত কৰে। ছ'চিয়েলিষ্ট ছেকুলাৰ কেতিয়া এড কৰা হৈছিলে? বহুত বাৰ সুধিছে এক্সামত। দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ইলেক্টেড বাই, ৰাষ্ট্ৰপতিক কোনে ইলেক্ট কৰে? প্ৰেচিডেণ্ট। মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট, মেম্বাৰ্ছ অফ ষ্টেট লেজিছলেটিভ এছেম্বলিজ, মেম্বাৰ্ছ অফ লোকসভা অনলি, মেম্বাৰ্ছ অফ ৰাজ্যসভা অনলি, মেম্বাৰ অফ both houses of parliament only। প্ৰেচিডেণ্টক কোনে সুধিছে? ইলেক্ট কোনে কৰে? ইম্পৰ্টেণ্ট কুৱেশ্যন। কোৱা। অপশ্যন এত কি লিখা আছে? Members of Parliament and members of State Legislative Assembly. Yes, option A is the correct answer. Member of Parliament, okay, Parliament and State Legislative Assemblies. Very important. Okay, the judge of Supreme Court of India is appointed by, expected question. Supreme Court or judge kune appoint kore? The judge of Supreme Court Collegium, the Cabinet, President of India, Lok Sabha. Supreme Court judge kune appoint kore? Okay, yes, option number president kod ase, option number C is the correct answer. President appoint kore, right? Name the first Assamese Chief Justice of Guwahati High Court. Guwahati High Court প্ৰথম অসমীয়া ব্যক্তি কোন আছিল যিজন মুখ্য ন্যায়াধীশ হৈছিল? RF Lodge, Justice SK Datta, Haliram Deka, MC Patak. Haliram Deka, right? Justice Haliram Deka প্ৰথম আছিল। Option number C is the correct answer. RF Lodge first আছিল। ফাৰ্ষ্ট আছিল যদি ই অসমৰ নাছিলে, ই ব্ৰিটিছ আছিল। অসমীয়া বা অসমৰ বুলি সুধিলে হলিৰাম ডেকা। The word economics has been taken from which language? Economics শব্দটো কোনটো ভাষাৰ পৰা লোৱা হৈছে? Economics, French, Greek, German. মাথা লাগে next 3 to 4 days কিহৰ কাৰণে? I was also qualified 1.0 but গুচি গ'ল কমেণ্ট। What is the correct answer? Final listত অহা নাই। আচ্ছা, অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ, গ্ৰীক। এতিয়া চোৱা, কোৱালিফিকেশ্যন কেৱল কোৱালিফাইড হ'লে নহওক, মানে যদি চিলেকশ্যন লাগে তো নেক টু নেক মাৰ্ক পাই আমাৰ ফাইনেল মেৰিট লিষ্টত নাম নাহে, ৰাইট? বহুতে ভাবিছে যে কোৱালিফাই হৈ গ'লেই হৈ গ'ল, নহয়। কোৱালিফাইৰ পৰা কমচে কম আমি ৰাইট লিডত থাকিব লাগিব, 10-15 প্লাছ আমি লিডত নিজৰ মাৰ্কছ ৰাখিবই লাগিব, তেতিয়াহে আমাৰ চিলেকশ্যন হ'বই। এতিয়া যদি নেক টু নেক কোৱালিফাই কৰিছে, ধৰি লোৱা 78 বা 80, 81 কোৱালিফিকেশ্যন, মোৰ 82 আহিছে, চান্স কম আছে। পাৰ কেপিটা আগৰটো হৈ গ'ল নেকি আমাৰ কুৱেশ্যন? পাৰ কেপিটা ইনকাম ইজ অপশ্যন বি গ্ৰীক। অ'কে, পাৰ কেপিটা ইনকাম, হোৱাট ইজ পাৰ কেপিটা ইনকাম? পাৰ কেপিটা ইনকাম মানে কি? নেট নেশ্যনেল প্ৰডাক্ট বাই টোটেল পপুলেশ্যন বাই নেশ্যনেল ইনকাম, গ্ৰছ নেশ্যনেল প্ৰডাক্ট বাই টোটেল পপুলেশ্যন, নেশ্যনেল ইনকাম বাই পাৰ্চনেল ইনকাম। অ'কে, GDP কি হয়, পাৰ কেপিটা ইনকাম কি হয়, বহুবাৰ পঢ়াইছোঁ, কোৱা।
অপশন সি গ্ৰছ নেশ্যনেল প্ৰডাক্ট বাই total population per capita income. Okay, very good. Ek niki. Okay, sir. The program Make in India started in Make in India kete arambho hoisile. Make in India. Make in India. Make in India kete arambho hoisile. Make in India 2014 sonot arambho hoisil. 2014 sonot mains howa nai. Okay. Mains qualify hona. Acha, very good. Ebar hoi jabo center koribo nalage. What is the correct answer? September 2014. 2014 Make in India arambho hoisile. Aru eta question banabo pare lagi ase UPI er pora question banabo pare. UPI ketia ahisile? Okay. UPI ketia ahisile? Ten ke jike UPI ketia ahisile? Maths আনিব লাগে আচ্ছা এটা রিকোয়েস্ট নেক্সট 3 to 4 দিন ম্যাথস ক্লাস আনিলে ভাল আচ্ছা ঠিক আছে অহাকালি ম্যাথস এপটিটিউড ম্যাথস আৰু ৰিজনিং আনিম ঠিক আছে ইউপিআই এপটিটিউডৰ ক্লাস ইউপিআই 2016 চনত আহিছিলে ভেৰি গুড ওকে আৰু ইউপিআই ফুল ফৰ্মটো কি হয় এটো সুধি দিব পাৰে ইউপিআই ফুল ফৰ্ম কি হয় ইউপিআই কোনটোৱে আনিছিলে এনপিসিআই আনিছিলে ন্যাশনাল পেমেন্ট কোঅপাৰেশন অফ ইন্ডিয়া এনপিসিআই ফুল ফৰ্ম সুধি দিব পাৰে ইউপিআই ফুল ফৰ্ম কি হয় ইউনিফাইড পেমেন্ট ইন্টাৰফেস ইউপিআই এটো কি কোয়েশ্চন আছিল আনসারে ওলাই গল আদিত্য স্বামী হু সিন ইন দ্য নিউজ প্লেজ হুইচ স্পোর্টস আদিত্য স্বামী অপশন ডি আর্চারি আনসার ওলাই গৈছে আৰু বিষ্ণু শৰ্মা ওকে বিষ্ণু শৰ্মা তেওঁৰ কোনটো কিতাপ হয় জঙ্গল বুক পঞ্চতন্ত্ৰ দ্য সিটি অফ জয় দ্য হোৱাইট টাইগাৰ এই কোয়েশ্চনটো প্ৰায় দিয়ে বিষ্ণু শৰ্মাৰ কোনখন কিতাপ হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ বিষ্ণু শৰ্মাৰ কিতাপৰ নাম কোৱা Option number Panchatantra. Yes, option B is the correct answer. Shashi Tharoor কোনখন কিতাপ হয় An Era of Darkness, Beyond the Time, Drain of Wealth, Midnight's Children. Shashi Tharoor তাৰপিছত আৰু এজন ফেমাস চেতন ভগত ওকে জিঅ'ৰ পৰা কি বেছিকে ৰিভাইজ কৰিম মাউণ্টেইনছ ৰিভাৰ্ছ ওকে সো এইখিনি বেছিকে আহে মাউণ্টেইনছ এণ্ড ৰিভাৰ্ছ হয় সেইখিনি বেছিকে আহিব শশী থাৰুৰ কোনটো আছিলে এন এৰা অফ ডাৰ্কনেছ বিয়ণ্ড টাইম ড্ৰেইন অফ ৱেলথ মিডনাইট চিলড্ৰেন সুপ্ৰিম কোৰ্ট জাজ এপইণ্টেড বাই কলেজিয়াম চিষ্টেম হ'ব সুপ্ৰিম কোৰ্ট জাজ আছিলে নে চিফ জাষ্টিছ আছিলে চিফ জাষ্টিছ হ'লে প্ৰেচিডেণ্ট হ'ব চিফ জাষ্টিছ আছিল চাগে কুৱেশ্যনটো নে কি আছিলে কুৱেশ্যনটো কি আছিলে চিফ জাষ্টিছ কোনে এপইণ্ট কৰে এই কুৱেশ্যনটো আহি যায় ৰাইট কুৱেশ্যনটো যদি চিফ জাষ্টিছ আছিলে কুৱেশ্যনটো চাব লাগিব এবাৰ কুৱেশ্যনটো কি আছিলে CGI আছিলে CGI হ'লে প্ৰেচিডেণ্ট হ'ব so what is the correct answer ইয়াৰ কুৱেশ্যন আহা তাৰপিছত সেইটো আকৌ চাম লাগে আমি উভতি গৈ চাম an era of darkness okay an era of darkness option number A is the correct answer very good okay to কে গান্ধী কোন হয় MK গান্ধী মোহনদাস করমচন্দ গান্ধী মাই এক্সপেৰিমেণ্ট উইথ ট্ৰুথ ৱাৰ এণ্ড পিছ এইটো আমি যোৱাকালিও পাইছিলোঁ ৰাইট এইটো প্ৰায় এক্সামত দিয়ে মাই এক্সপেৰিমেণ্ট উইথ ট্ৰুথ ইজি কুৱেশ্যন আগে বাৰু ৱাৰ এণ্ড পিছ কোৱা ৱাৰ এণ্ড পিছ লাগিছে যেন আহিব পাৰে ৱাৰ এণ্ড পিছ কাৰ আছিলে যোৱাকালি কৰাইছিলোঁ ৱাৰ এণ্ড পিছ তোমাৰো ৰিজনিং টু অহাকালিৰ কোন থাকিব মেথছৰ ক্লাছ আনিলে আধাখিনিতো পলায়ন কৰে সেইকাৰণে আনিব মন নাযায় ইউটিউবত সেইকাৰণে মই মেক্সিমাম মেথছ আৰু ৰিজনিঙৰ ক্লাছ এপতে কৰাওঁ লিঅ' টলষ্টয় আছিলে ৱাৰ এণ্ড পিছ অ'কে কোন থাকিব কোৱা তাৰপিছতহে আনিম এতিয়া চোৱা যিসকলে দিনত প্ৰেক্টিছ কৰিব লগা আছে মই কৈ আছোঁ কোনকেইটা চেপ্টাৰ বেছিকৈ প্ৰেক্টিছ কৰিম ৰাইট এপটিটিউডৰ পৰা প্ৰথম ব্লাড ৰিলেশ্যন ভেৰি এটা কুৱেশ্যন থাকিবই ব্লাড ৰিলেশ্যনৰ পৰা থাকিব ৰিজনিঙত ব্লাড ৰিলেশ্যন ভালকৈ চাই যাব তাৰপিছত আপোনাৰ থাকিব কি বুলি কয় এইকেইটা চেপ্টাৰৰ ওচৰত নাম কিয় মই ইমান পাহৰি আছোঁ ব্লাড ৰিলেশ্যন দেন ৰেংকিং ছিষ্টেম এইকেইটাৰ পৰা কুৱেশ্যন থাকে ৰেংকিং এণ্ড অৰ্ডাৰ্ছ
ৰাইট সৰু খুৰা ইজি লেভেলৰ সিটিং এৰেঞ্জমেণ্ট যদি চাব মন আছে চাব পাৰা যদি আগৰ পৰা চাইছা তেতিয়া চাবা আদাৰৱাইজ চাব নালাগে সিটিং এৰেঞ্জমেণ্ট ওকে ইয়াৰ পৰা কুৱেশ্যন দি আছে তাৰপিছত মেথছৰ পৰা চাব গ'লে টাইম এণ্ড ৱৰ্ক ওকে মেথছৰ পৰা আহি আছে বহুত বেছিকৈ দিব টাইম এণ্ড ৱৰ্ক তাৰপিছত বট এণ্ড ষ্ট্ৰীম এইকেইটা বট এণ্ড ষ্ট্ৰীম এইকেইটা কুৱেশ্যন চালেও 15ৰ ভিতৰত এইকেইটা চেপ্টাৰ ভালকৈ চালে 20টাৰ ভিতৰত 10টা প্লাছ আৰামছে কৰিব পাৰিবা বট এণ্ড ষ্ট্ৰীম তাৰপিছত টাইম স্পীড ডিষ্টেঞ্চ ওকে তাৰপিছত আমাৰ ব্লাড ৰিলেশ্যনৰ পৰা দুটা কুৱেশ্যন দিয়ে আৰু সৰু সুৰা কুৱেশ্যনবোৰতো দিবই সেইকেইটাতো কৰিব পাৰিবাই ওকে চ' এই তিনিটা চেপ্টাৰ চাই ল'বা বেছিকৈ ইয়াৰ পৰা কুৱেশ্যন উঠাবই তাৰপিছত প্ৰফিট এণ্ড লছ চাবা সৰু সুৰা কুৱেশ্যনছ প্ৰফিট এণ্ড লছ ওকে মেনচুৰেশ্যন যদি চাব পাৰা চাই লোৱা এই 5-6টা টপিক যদি ভালকৈ চাই লোৱা হৈ যাব আৰু চিন্তা কৰিব নালাগে ইয়াতে 20ৰ ভিতৰত 12টামান কমন আহি যাব 12 to 15 কুৱেশ্যনছ ওকে বাকী সৰু সুৰাটো থাকিবই যে মিছিং নাম্বাৰ্ছ ৰাইট এইখিনিতো পাৰিবা এইখিনি ক'ব লাগিব জানো মিছিং নাম্বাৰ্ছ কোডিং ডিকোডিং ইজি ৰাইট কোডিং তাৰপিছত ফিল ব্লেংকছ এইখিনিতো থাকিবই এইবিলাক সৰু সুৰা টপিক সৰু সুৰা কুৱেশ্যন থাকিবই আৰু কুৱেশ্যনত আৰু পেপাৰখনত এনেকৈ কিছুমান কুৱেশ্যন বনাব যিখিনি মানে বহুত দেখোঁতে ইজি হ'লেও লেংদি হ'ব সেই কুৱেশ্যনখিনি স্কিপ কৰি নেক্সটত যাবা নহ'লে এটা কুৱেশ্যনত ৰাখি নথবা বহুতৰ আমাৰ মানে প্ৰব্লেমটো কি হয় এটা কুৱেশ্যনত আমি 10 মিনিটমান দি দিওঁ আমি নিজেই ক'ব নোৱাৰোঁ সেইটো নকৰিবা যদি ফাৰ্ষ্ট ইনষ্টেঞ্চত কুৱেশ্যনটো ছল্ভ হৈ আছে তেনেহ'লে ৱেল এণ্ড গুড যদি বেছি ভাবিব লগা হৈ আছে স্কিপ সময় পালে পিছত আহি চাবা আমাৰ হাতত কুৱেশ্যন ঢেৰ আছে 120টা কুৱেশ্যন ওকে তো যদি লাগিছে যে ওলাই আছে এনচাৰ ওলাই আহি আছে ঠিক আছে কৰি যোৱা যদি লাগিছে নহয় ইয়াত ভাবিব লাগিব কেনেকৈ হ'ব কি কৰিম কি নকৰিম স্কিপ মুভ টু নেক্সট কুৱেশ্যন বহুত কুৱেশ্যন হাতত থাকিব ওকে মালগুৰি ডেজ কাৰ আছিলে এইটো আমি যোৱাকালিও পাইছিলোঁ মালগুৰি ডেজ এইটো কুৱেশ্যন প্ৰায় আহে আৰ কে নাৰায়ণ ওকে গুলিভাৰ্ছ ট্ৰেভেলছ ৱাজ ৰিটেন বাই গুলিভাৰ কাৰ আছিলে শশী থাৰুৰ চাৰ্লছ ডিকেন্স আলেকজাণ্ডাৰ ডুমাছ জনাথন ছুইফ্ট আৰ চি ইংলিছৰ কৰাবলৈতো এতিয়া চাওঁ যদি সময় থাকে জনাথন ছুইফ্ট গুলিভাৰ্ছ ট্ৰেভেলছ ৱেব এলিছ ট্ৰফি কোনটোৰ লগত জড়িত ৱেব এলিছ ট্ৰফি কাবাডী নেটবল পল' ৰাগবী ৱেব এলিছ ট্ৰফি ডিষ্ট্ৰিক্ট কোৰ্ট হৈছিলে ইণ্টাৰভিউ পেছ কৰিলোঁ তাৰপিছত হোৱা নাই ইণ্টাৰভিউ হয় য়েছ এইবাৰ কি জানে এইবাৰ হৈ যাব পাৰে ওকে ক'ব নোৱাৰি ন কাৰ ক'ত লিখা আছে চাকৰি নিজৰ কাম কৰি যোৱা কি জানে এইবাৰত নাম লিখা আছে ৰাগবী ইজ দ্য কাৰেক্ট আনচাৰ আৰু কিছুমান বস্তু সময়ৰ আগতে যিমানে ট্ৰাই কৰি লোৱা নহ'বকে যেনে আমাৰো বহুত হৈছিলে 1.5 0.2 0.1 কিন্তু হাৰ মানিলে চেছ তাতেই চেছ ওকে হাৰ মানিলে সেইটো যদি ভাবি লোৱা যে মোৰ ডেষ্টিনি এইটোৱে হয় যে মই নোৱাৰিম মোৰ দ্বাৰা নহ'বগে তাতেই চেছ আৰু ওকে যদি নহয় যে আৰু এবাৰ ট্ৰাই যিটো আমাৰ এটা ষ্টেটমেণ্ট আছে লুজাৰ্ছ আৰু উইনাৰ্ছৰ মাজৰ ডিফাৰেঞ্চটো কি হয় লুজাৰ্ছ আৰু উইনাৰ্ছৰ মাজৰ ডিফাৰেঞ্চটো হয় জাষ্ট এটা লাইন আৰু এবাৰ ট্ৰাই ওৱান মোৰ ট্ৰাই ওকে এইটোৱে হৈছে মেইন ডিফাৰেঞ্চ দ্য টাৰ্ম কেছলিং এছ'চিয়েটেড উইথ উইচ স্পৰ্ট কেছলিং কিহৰ লগত জড়িত হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ চেছ ওকে কেছলিং ডং ইজ দ্য কাৰেঞ্চি অফ হুইচ কাউণ্ট্ৰি ডং কোনখন দেশৰ কাৰেঞ্চি হয় এইটো এটা ইম্পৰ্টেণ্ট টপিক কেপিটেল কাৰেঞ্চি সেই সময়ত ক'ব কেপিটেল কাৰেঞ্চি চাই যাবা কেপিটেল কাৰেঞ্চি ডেটছটো কৈছিলে ভেৰি ইম্পৰ্টেণ্ট টপিক অপশ্যন ডি ডং ভিয়েটনাম অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ য়েছ ভিয়েটনাম নেশ্যনেল এন্থেম অফ হুইচ কাউণ্ট্ৰি ইজ এইটো আহিছিলে PYQ বিলেদি কোনখন দেশৰ হয় ইজিপ্ট ইষ্টনিয়া কুৱেইট তানজানিয়া কোনখন দেশৰ নেশ্যনেল এন্থেম হয় কিছুমান কুৱেশ্যন আনএক্সপেক্টেড দিব তো সেইবিলাক ইজিপ্টৰ ইজ দ্য কাৰেক্ট আনচাৰ এইটো মোক দিলে ময়ো নোৱাৰিলোঁ এক্সামত ওকে চেজাম ইজ দ্য পাৰ্লিয়ামেণ্ট অফ হুইচ কাউণ্ট্ৰি চেজাম নেদাৰলেণ্ডছ ৰোমানিয়া পোলেণ্ড নৰৱে চেজাম কোনখন দেশৰ পাৰ্লিয়ামেণ্টৰ নাম চেজাম পোলেণ্ড য়েছ অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ
Services under the union and states are dealt under which part of Constitution of India? Services under union and states. Okay, so kuntu part of likha ase services, part 12, part 13, part 14, part 15. What is the correct answer kwa? Option dike ki maths aniba hoy anim. Option C is the correct answer, part 14 of Indian Constitution. India polity pura ki ki sai jaba? Important articles যদি কৰা নাই চাই লবা ইউটিউবতো ভিডিও মই বহুবাৰ দি ৰাখিছো ইম্পৰ্টেন্ট সিলেক্টেড আৰ্টিকলস parts schedules প্ৰেসিডেন্টৰ বিষয়ে চাই যাবা প্ৰেসিডেন্ট গভৰ্ণৰ TJI ওকে তাৰ পিছত CAG তাৰ পিছত এইবিলাকৰ লগত জড়িত আৰ্টিকলস CAG আৰু বহু কেইটা আছিল প্ল্যানিং কমিশন একেটা তো তাতে কৈছিল by which constitutional amendment চাই যাবা amendment act of 9th schedule was added in the constitution okay 9th schedule কোনটো amendmentor জৰিয়তে এড কৰা হৈছিল what is the correct answer 9th schedule এটো আজি জিকে শেষ নহব নেকি first is the correct answer 9th schedule first amendment এড কৰা হৈছিল 1951 by which constitutional amendment act the Dogri language along with 3 other were added to 8th schedule to the constitution Dogri ভাষাৰ লগতে আৰু 3টা ভাষা 8 নম্বৰ স্কেডিউলত এড কৰা হৈছিল 90 92 93 94 কোনটো amendment আছিল তাতে বড় ভাষাও এড কৰা হৈছিল yes ইংলিশৰ কোন কেইটা টপিক চাই যাম ইংলিশৰ কৈ আছো ৰবা অপচন বি 92 is the correct answer ইংলিশৰ কোন কেইটা টপিক চাই যাবা one word substitution right one word substitution আহিবই one word substitution voice grammar খিনি তো চাবাই voice speech যেটো আমি narration বুলি কও right narration okay তাৰ পিছত articles and determiners quantifiers তাৰ পিছত আৰু কি হ'ব articles determiners quantifiers synonym antonym চাব লাগিব আহিবই synonym antonym যদি কমন পৰিলে তেনেহলে তো ধুনিয়া নপৰিলে আৰু একো কৰিব নাই কৰিব পৰা নাই ইয়াতে তাৰ পিছত article prepositions right prepositions okay tense আৰু লাষ্টত RC চাই যাব RC চাই যোৱা মানে কি RC সলভ কেনেকৈ কৰিব লাগে হেতু তাৰ পিছত sentence rearrangement এটো আহিব sentence arrangement okay sentence arrangement আহিব এইকেইটা যদি চাই যোৱা মোটামুটি কোৱেশ্চন কৰিব পাৰিবা sentence arrangement মোৰল মানে মোটামুটি ইয়াৰ পৰা কোৱেশ্চন বহাব এইকেইটা টপিকৰ পৰা নাক্কি কোনখন দেশৰ নাক্কি is a fresh water lake নাক্কি কোনখন ষ্টেটত আছে rod হয় right so option D is the correct answer Rajasthan এটো পাইছলো নেকি which Mughal emperor Jindapir Aurangzeb option B আগে বলো who served the first CJI of first chief justice of Assam High Court প্ৰথম chief justice RF Lodge লগতে সুপ্ৰিম কোৰ্টৰ প্ৰথম chief justice যোৱাকালিও আমি ডিসকাস কৰিছিলো so that was also important who among the following bears the distinction of being only non-lawyer and only officer of the Indian civil services to serve as chief justice of India যিজন lawyer নাছিলে right only officer আছিল ICS যিজন chief justice হৈছিল কোন আছিল SJ কেনিয়া MC Mahajan BK Mukhirjia KN Wanchuk বৰ্তমান CJI option D is the correct answer Wanchuk MS Word is an example of computer equation MS Word কিহৰ example হয় operating system application software processing option B is the correct answer MS Word is an application software app হয় এটা right so that is called application software operating system কোনবোৰ হয় Linux Ubuntu Windows Mac OS okay
A computer cannot boot. Computer to boot নহব যদি তাৰ কি না থাকে boot মানে কি start হোৱা bootৰো কেইবাটাও টাইপ আছে cold boot hard boot কৰাইছো right operating system is the correct answer right operating system নাথাকিলে computer on এই নহয় dash is the process of dividing the disk into tracks and sectors এটা diskক track and sectors of divide কৰা কি বুলি কোৱা হয় formatting বুলি কোৱা হ'ব আৰু কি ক'ব option B is the correct answer format the hardware device that converts digital information from your computer into analog signals that can transmit over wires and vice versa okay so digital যেটো hardware কোনটো that converts digital information from your computer into analog signals that can transmit over the wires and vice versa এটো কোনটোৱে কৰে wi-fi usb modem port digital signal পৰা analog signal then তাৰপিছত এটো কি হ'ব পাৰে transfer হ'ব পাৰে modem BIOS or full from expected question right basic input output system কত আছে basic input output system option B আছে BIOS this is not a storage device কোনটো storage device নহয় pen drive iPod pen drive linux flash disk কোনটো নহয় নহয় বুলি কৰিছে linux তো কি হয় OS operating system হয় linux আগে বড়ো the in internet what is the full form of TCP TCP full form কি হয় what does TCP stands for 12টা বাজিলে নেকি নাই ওকে 10 মিনিট আছে what is the correct answer TCP so transmission control protocol option D is the correct answer TCP how many kb is equal to 1 GB 1 GB কিমান kb থাকে kb কিমান kb থাকে 1 GB 1024 গুৰে চাৰ্ট মনত আছে না নিবেল বাইট কেবি জিবি টিবি ওকে পিবি সফটওয়্যার দ্যাট হেল্পস রান কম্পিউটার হার্ডওয়্যার তো কোনটো সফটওয়্যারে হেল্প করে আমার কম্পিউটার হার্ডওয়্যার খিনি চলাবলে proprietary software system software beta software none of this software that helps hardware so what is the correct answer system software option B is the correct answer which system is used by the digital computers to encode data and programs so কোনটো সিস্টেমত আমাৰ ডাটা সমূহ এনকোড কৰা হয় বাইনাৰীত ডেসিমেলত অক্টেল হেক্সাডেসিমেল ইজি কোৱেশ্চন কোনটোত আমি আমাৰ ডাটা সমূহ প্ৰগ্ৰামিঙত ইউজ কৰা হয় এনকোড কৰা হয় বাইনাৰী ৰাইট বাইনাৰীত কি থাকে 0 and 1 অপচন A is the correct answer binary coding the Rotang pass connects which of the following valleys Rotang pass কত আছে কুল্লু স্পিতি কালিধলি জেলুম and Ravi Bhagirathi and Alakananda Rotang Pass connects Kullu and Spiti Valley right Rotang Pass কত আছে কোনখন স্টেটৰ পৰে কমেন্ট কৰা option A is the correct answer Kullu and Spiti Valley কি হৈ গল জাস্ট নাইকিয়া হৈ গল হিমাচল প্ৰদেশত আছে yes Spiti Valley Kullu Valley কত আছে এটো কৰিছিল নেকি কেইদিনমান আগত এক্সামত হিমাচল প্ৰদেশ who were the immediate successor of Mauryas in Magad মৌৰ্য সকলৰ পিছত কোন বংশ আহিছিল right successor yes after Maurya who were the immediate successor of Mauryas মৌৰ্য সকলৰ পিছত সাতবাহন আহিছিল খুংগ আহিছিল কুখান আহিছিল গুপ্ত আহিছিল মৌৰ্য সকলৰ আগত আছিল নন্দ বংশ পিছত কোন আছিল সাতবাহন ওকে তো মৌৰ্যৰ পিছত কোন আহিছিল সুংগাস পুষ্যমিত্ৰ সুংগা ৰাইট যুদ্ধ হৈছিল দেন সাতবাহনস এইকেইটাৰ ফাউণ্ডাৰ্স মনত আছে না সাতবাহনৰ ফাউণ্ডাৰ কোন আছিল অপচন এ ইজ দ্য কাৰেক্ট অপচন বি ইজ দ্য কাৰেক্ট আনসাৰ এৰ সাতবাহনৰ ফাউণ্ডাৰ ইয়াতো মই কৈ দিলো পুষ্যমিত্ৰ সুংগা কুশানৰ কোন আছিল কুজালা খাদি হৈছে কুশান গুপ্তাসকলৰ চন্দ্ৰগুপ্ত মৌৰ্য সিমুকা সাতবাহনা yes okay Kullu Dashera festival brucellosis okay brucellosis caused by বেমাৰৰ কিহৰ ফলত হয় protozoa virus bacteria fungus okay এনেধৰণৰ কোৱেশ্চন এটা আহিব পাৰে বেমাৰৰ লগত জড়িত আৰু কিমান আছে 113টা ভাই এছামিছ আছে না এছামিছ দিব দিছো ওকে এছামিছ আছে ইয়াৰ পিছত কিন্তু
Okay, so বহুতে কৈ আছিলে এছামিছৰ কুৱেশ্যনছ লাগে তো বেক্টেৰিয়া নেক্সট আলেকজাণ্ডাৰ দ্য গ্ৰেট ৱাজ বৰ্ন ইন উইচ মডাৰ্ণ কাণ্ট্ৰি আলেকজাণ্ডাৰৰ পৰা কি কুৱেশ্যন আহিব পাৰে আলেকজাণ্ডাৰৰ পৰা আহিব পাৰে বেটল অফ হাইডেছপাছ অ'কে হাইডেছপাছৰ যুদ্ধৰ পৰা কুৱেশ্যন প্ৰতি এক্সামত বনায় যিকোনো এক্সাম উঠাই দিয়া হাইডেছপাছৰ পৰা কুৱেশ্যন উঠাবই তো ই কোন দেশৰ আছিলে আলেকজাণ্ডাৰ কোন দেশৰ আছিলে মেচিডোনিয়া গ্ৰীচ তুৰ্ক আলবেনিয়া Alexander Fleming, Alexander the Great. Macedonia asile, yes, option A is the correct answer. Alexander aru Raja Purushor marat ki hoisile? Battle of Hydaspes. Eto praya hore. Battle of Hydaspes kar marat hoisile? Hydaspes. Battle of Hydaspes, Alexander aru King Puros. Right, King Puros. King Purosor marat hoisile. Konখন নদীৰ পাৰত হৈছিলে এটো কোৱেশ্যন হলে জিলম নদীৰ পাৰত হৈছিলে ৰাইট কেতিয়া হৈছিলে এটো হলে কমেন্ট কৰা হাইডেছপাছৰ যুদ্ধ কেতিয়া হৈছিল 326 জিলাম নদীৰ পাৰত yes very important 326 BC which of the following is the only paramilitary force with a dual control structure okay dual control structure only paramilitary force Indo-Tibetan border police ITBP যেটো আমি কো CISF BSF Assam Rifles dual control structure কোনটো আছে very good so আটাইতকৈ পুৰণিও হয় খুদিব পাৰে কোনটো আটাইতকৈ ওল্ডেষ্ট হয় আসাম ৰাইফলছ ৰাইট আটাইতকৈ পুৰণা হয় আৰু আটাইতকৈ ডাঙৰ প্যাৰামিলিটাৰী ফোৰ্স কোনটো হয় BSF আসাম ৰাইফলছ CISF CRPF ইয়াৰ ভিতৰত মেন পাৱাৰ বা ক'ব গ'লে আমি সৈন্যৰ সংখ্যা কত বেছি আছে CRPF ত বেছি আছে okay which is the only Ramsar site in Assam Dipor Bill okay বাকি নর্থ ইস্টৰ ৰামছৰ সাইট খিনি মনত আছে বহুবাৰ কৰাইছিলো আমি which town is known as Manchester of Assam অসমৰ মেনচেষ্টাৰ শুৱালকুছি অপচন সি এইকিটা এনে ধৰণৰ কোৱেশ্চন অসমীয়া সেকশনতো দি দিয়ে ওকে অসমীয়া সেকশনত কেৱল এনে নহয় যে অসমৰ বা গ্ৰামাৰ্স দিব এই কোৱেশ্চনবোৰ অসমীয়া ভাষাত লিখি তাতে দি দিয়ে ওকে সো অপচন সি ইজ দ্য কাৰেক্ট আনসাৰ শুৱালকুছি who was the first vice chancellor of Guwahati University Guwahati University প্ৰথম vice chancellor কোন আছিল प्रथम वाइस चांसलर ऑफ गुवाहाटी यूनिवर्सिटी कृष्णकांत खंडिगोई yes KK option A is the correct answer who was the first chief justice of India expected question प्रथम chief justice কোন আছিল হিৰালাল জয়কিশন দাস কেনিয়া বৰ্তমান কোন হয় বৰ্তমান যোৱাকালিও আমি ডিসকাস কৰিছিলো বৰ্তমান chief justice কোন হয় সূৰ্যকান্ত আশুতোষ গুৱাহাটীৰ ওকে জাস্টিস আশুতোষ গুৱাহাটীৰ হয় আৰু হেৰিৰ চিফ জাস্টিস মুখ্য ন্যায়াধীশ সুপ্ৰিম কোৰ্টৰ সূৰ্যকান্ত জাস্টিস সূৰ্যকান্ত which Indian state was the first to pass a right to health bill right to health bill pass কৰা প্ৰথম state কোনটো হয় right to health Kerala option A is Rajasthan or is Rajasthan option A হ'ব লাগে Kerala should be the correct answer right yes Upanishads are book on Upanishad কিহৰ ওপৰত বুক হয় religion yoga philosophy law উপনিষদ কিহৰ ওপৰত লিখা ধৰ্মৰ ওপৰত লিখা যোগশাস্ত্ৰৰ ওপৰত লিখা নীতিৰ ওপৰত লিখা ফিলসফিৰ ওপৰত লিখা what is the correct answer উপনিষদ option D philosophy okay শংকৰদেৱৰ বিভিন্ন খণ্ডত থকা কীৰ্তনখন সজাই পৰাই একগোট কৰিছিল কোনে কৰিছিল ব্যক্তিজন কোন আছিল ৰামচৰণ ঠাকুৰ দামোদৰ দেৱ হৰিদেৱ কোনোটোৱে নহয় none of the above শংকৰদেৱৰ কীৰ্তনসমূহ কোনে একগোট কৰিছিল ফিলসফি অপশন ওকে লাষ্টৰটা আনসাৰ আহি আছে অপশন ডি ইজ দ্য কারেক্ট আনসার ভেরি গুড হোৱাট ইজ দ্য কারেক্ট আনসার ৰামচৰণ ঠাকুৰ ওকে শংকৰদেৱৰ গুণমালাত থকা পদৰ সংখ্যা কিমানটা গুণমালাত থকা পদ কেইটা আছে 377 328 370 কোনোটোৱে নহয় 377 370 okay A O answer ahi ase D answer kori dia lente so 377 is the correct answer okay শংকৰদেৱৰ গুণমালা খন ৰচিত কেইটা আখৰীয় ছন্দত ৰচিত 6টা 5টা 7টা so ইয়াত লিটাৰেচাৰ আহি আছে গ্ৰামাৰ নাই নেকি অপচন A is the correct answer 6 আখৰীয় ছন্দত
শংকৰদেৱৰ পিতৃ মাতৃৰ নাম এক্সপেক্টেড হয় উঠাব পাৰে শংকৰদেৱৰ পিতৃৰ নাম কি আছিল মাতৃৰ নাম কি আছিল ইজি কোৱেশ্চন কুসুম্বৰ ভূঞা সত্যসন্ধ্যা দেৱী শিৰোমণি যোগমায়া শিৰোমণি সত্যভামা কোনোটোৱে নহয় শংকৰদেৱৰ পিতৃ মাতৃ কোন আছিলে কুসুম্বৰ ভূঞা আৰু সত্যসন্ধ্যা অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ আইতাৰ নামো সুধি দিয়ে ৰাইট খেৰসুটি ইয়াত নাই অপশ্যন অসমীয়া সাহিত্যৰ প্ৰথম লিখিত নিদৰ্শন কোনটো আছিল প্ৰথম প্ৰহ্লাদ চৰিত শ্ৰীকৃষ্ণ কীৰ্তন চৰ্যাপদ গুৰু চৰিত গুড নাইট কিয় এইখিনি চাই লোৱা এটা দুটা কমন পৰি যাব পাৰে বেছি নাই চাগে আৰু 20-25টা মান আছে চাগে ওকে অলপ স্পীড কৰা সো অপশ্যন সি ইজ দ্য কাৰেক্ট আনসাৰ চৰ্যাপদ প্ৰথম আছিল অসমীয়া মৌখিক সাহিত্যৰ অন্তৰ্গত নহয় কোনটো মৌখিক সাহিত্যৰ অন্তৰ্গত নহয় বুলি সুধিছে বিহু গীত বনগীত বৰগীত দেহ বিচাৰৰ গীত কোনটো মৌখিক সাহিত্যৰ অন্তৰ্গত নহয় সো কোনটো নহয় অপশ্যন সি বৰগীতসমূহ ওকে লিখা হয় এইকেইটা অসমীয়া কৰ্ম বিষয়ক লোকগীতসমূহৰ ভিতৰত অন্যতম হ'ল মণিৰাম দেৱানৰ গীত নাওখেলৰ গীত শীতলা আইৰ গীত বাৰমাহী গীত খতৰনাক কুৱেশ্যন তো অপশ্যন নম্বৰ বি ইজ দ্য কাৰেক্ট আনসাৰ নাওখেলৰ গীত এইটো মোৰো নতুন লাগি আছে ওকে প্ৰাক শংকৰী যুগৰ শ্ৰেষ্ঠ কবিগৰাকী ইম্পৰ্টেণ্ট কুৱেশ্যন প্ৰাক শংকৰী যুগৰ মানে শংকৰদেৱৰ আগৰ যুগৰ শ্ৰেষ্ঠ কবিগৰাকী কোন হয় অনন্ত কণ্ডলী মাধৱ কণ্ডলী শ্ৰীধৰ কণ্ডলী ৰুদ্ৰ কণ্ডলী প্ৰাক শংকৰী যুগৰ কোন আছিলে ওকে শংকৰদেৱৰ গুৰুজনৰ নাম কি আছিলে কোনে কমেণ্ট সেকশ্যনত ক'ব পাৰিব চাওক হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ অপশ্যন বি মাধৱ কণ্ডলী ওকে শংকৰদেৱৰ গুৰুদেৱৰ নাম কি আছিলে কমেণ্ট কৰা এইটো কুৱেশ্যন উঠাই দিব পাৰে প্ৰহ্লাদ চৰিত নামৰ পুথিখনৰ ৰচকজন প্ৰহ্লাদ চৰিত কোনে লিখিছে শংকৰদেৱ দামোদৰদেৱ এইটো হৰিদেৱ হ'ব লাগিছিল হবিদেৱ হৈ আছে ওকে হৰিদেৱ হেম সৰস্বতী প্ৰহ্লাদ চৰিত কোনে লিখিছিলে মহেন্দ্ৰ কণ্ডলী ওকে প্ৰহ্লাদ চৰিত কোনে লিখা প্ৰহ্লাদ চৰিত ইয়েছ হেম সৰস্বতী অপশ্যন নম্বৰ ডি ইজ দ্য কাৰেক্ট আনসাৰ প্ৰাক শংকৰী যুগৰ যুদ্ধ কাব্যৰ কবিৰূপে খ্যাত কোন হয় হৰিহৰ বিপ্ৰ কবিৰত্ন সৰস্বতী মাধৱদেৱ কংসাৰী কবি যুদ্ধ কাব্যৰ অপশ্যন এ হৰিবৰ বিপ্ৰ অংকীয়া নাটকত অংক থাকে एक्सपेक्टेड है ग्रामर का है भैया ग्रामर है कि नहीं है আছে লাস্টত আছে ওকে এটা থাকে অপশন 5 ওকে সো 5 অপশন বি ইজ দ্য কারেক্ট আনসার এটা অঙ্কীয় নাটকত সূত্ৰধাৰৰ ভূমিকা থাকে তো সূত্ৰধাৰে কি কৰে আৰম্ভণিত থাকে শেষত থাকে মাজত থাকে আৰম্ভণিৰ পৰা শেষলৈকে থাকে পাস হ'ব লাগিছিল ৰাইট অপশ্যন বি কেনেকৈ পাস হ'ব অংকীয়া নাটত সূত্ৰধাৰ কোনে আৰু ষ্টাৰ্টিঙত হ'ব আৰম্ভণিৰ পৰা শেষলৈকে আৰম্ভণি ফাৰ্ষ্ট টু এণ্ড ওকে গ্ৰামাৰত আহা ইট ইজ গ্ৰামাৰ দিয়াই নাই নেকি ওকে আছে তলত দিয়া শব্দবোৰৰ বিপৰীত অৰ্থ বুজোৱা শব্দ লিখা ক্ষমা এইটো কেহিপে দেখায় মানে ক্ষমাৰ সেম কুৱেশ্যনটো কৰিব আছিলে বিপৰীত অৰ্থ কি হ'ব আমাৰ 20টাৰ ভিতৰত 7 কিমান উঠাব লাগে 40% 8টা কুৱেশ্যন আমাৰ কাৰেক্ট কৰিব লাগে আৰামছে কৰিব পাৰি আমি ক্ষমা বিপৰীত কি হ'ব ক্ষমা প্ৰদান প্ৰতিশোধ লোৱা অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ ৰাইট উল্টা ওকে চল নেক্সট সো এখানে আরেকটা কিটা লিটারেচার হয় এইটো আহিব পাৰে বেজবৰুৱাদেৱৰ অমোৰ আপোনাৰ দেশ এই কবিতাটো প্ৰথমে কোৱাত প্ৰকাশ পাইছিলে ওকে সো এইটো ইম্পৰ্টেণ্ট হয় কোনখন আলোচনীত প্ৰকাশ পাইছিলে অমোৰ আপোনাৰ দেশ কোৱা তো অপশ্যন এ বাহী আলোচনী প্ৰথম আলোচনী কোনখন এইকেইটাও আহিব পাৰে শুদ্ধ বানান কোনটো আছে কাৰেক্ট স্পেলিং সূৰ্যোদয় কাৰেক্ট স্পেলিং সূৰ্যোদয় PDF ক'ত পাব এপত পাব এতিয়াতো PDF লৈ গোটেইখিনি চাব পাৰিব তো অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ সূৰ্যোদয় নম্ৰ শব্দৰ বিপৰীত শব্দ বাছি উলিওৱা নম্ৰ মানে কি ক'ব পাৰোঁ সৰল সিধা মানুহ বিগ্ৰহ বিনম্ৰ উগ্ৰ
নম্ৰৰ বিপৰীত কি হ'ব উগ্ৰ হ'ব অপশ্যন সি ইজ দ্য কাৰেক্ট আনসাৰ নম্বৰ কি হ'ব উগ্ৰ অপশ্যন সি সহা শব্দৰ বিপৰীত শব্দটো বাছি উলিওৱা সহা সহ্য হ'ব লাগিব তেনেহ'লে অসহ্য হ'ব লাগিব সহাটো কি বুজায় বন্ধু বুজায় এইটো সহ্য হ'ব নট সহা অসহ্য ৰাইট হ্ৰদ শব্দটোৰ সমাৰ্থক শব্দ হ্ৰদ লেক ইয়াৰ চিনোনিম সৰোবৰ পানী চকু মিত্ৰ হ্ৰদ হ্ৰদৰ চিনোনিম কি হ'ব সৰোবৰ সৰোবৰ অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ সৰোবৰ পানী জল ৰাইট উৎসৰ্গা শব্দৰ সমাৰ্থক শব্দ উৎসৰ্গৰ শব্দৰ অৰ্পণ কৰা উৎসৰ্গা কৰা নেক্সট আদৰ শব্দৰ সমাৰ্থক শব্দ আদৰ মৰম জি সহি দেহ আদৰ কি হ'ব মৰম হ'ব জি মানে কি জি মানে জীয়েক জীয়ৰী ডটাৰ বুজায় ৰাইট জি জীয়েক জীয়ৰী সখী মানে বান্ধৱী দেহ মানে শৰীৰ দেহ দেহ শইচ শব্দটোৰ সমাৰ্থক শব্দ কি হ'ব শইচ মানে শস্য ৰাইট শইচ কি বুজায় শস্য বুজায় লেতেৰা শব্দটোৰ সমাৰ্থক শব্দ কি হ'ব মলিন ৰাইট লেতেৰা মলিন তৰংগ শব্দৰ সমাৰ্থক শব্দ তৰংগ সাগৰ ঢৌ পানী তাল তৰংগ কি হ'ব ঢৌ অপশ্যন নম্বৰ বি ইজ দ্য কাৰেক্ট আনসাৰ ঢৌ এইটো টৌ কিয় লিখিছে লিখা স্পেলিং ৰং হৈ আছে ঢৌ হস্তি বিদ্যান্নৱ গ্ৰন্থখনৰ ৰচক কোন হস্তি বিদ্যান্নৱ এখন কোনে লিখিছে সুকুমাৰ বৰকাষ্ট গোপাল চৰণ দ্বিজ আজান ফকীৰ কবিৰাজ চক্ৰৱৰ্তী হস্তি বিদ্যান্নৱ কোনে লিখিছে সুকুমাৰ বৰকাষ্ট yes অপশ্যন নম্বৰ এ ইজ দ্য কাৰেক্ট আনসাৰ ওকে সো এখানে আকৌ লিটাৰেচাৰ আহি গ'ল সো ইয়াতে আমি সমাপ্ত কৰোঁ ওকে অহাকালি কিহৰ ওপৰত এইখিনি ইমানলৈকেতো আমি কৰিলোৱে অহাকালি কিহৰ ওপৰত ক্লাছ লাগে কোৱা আৰু PDF এভেইলেবল হ'ব এপত এপৰ নাম হৈছে পৰীক্ষা মিত্ৰ আসাম প্লে ষ্টৰত গৈ সাৰ্চ কৰিলে পাই যাব অহাকালি কিহৰ ওপৰত ক্লাছ লাগে কোৱা বহুকেইটা জিকে বহুত প্ৰেক্টিছ কৰিলোঁ আজি ইংলিছ কালি জিকে আৰু ইংলিছ মিক্স কুৱেশ্যনছ আছিলে আজি জিকে আৰু এছামিছ আছিলে তো প্ৰতিটো টপিকৰ পৰা হৈয়ে গৈছে আমাৰ বাকী আছে কেৱল এপ্টিটিউডছ কালি কিহৰ ওপৰত লাগে বতাও যেটো কমেন্ট বেছি আহিব সেইটোৰ ওপৰত ক্লাছ আহিব ম্যাথছ লাগে ইংলিছ লাগে ম্যাথছ এণ্ড ইংলিছ ম্যাথছ হলে বহুত টাইম ম্যাথছলে লাগি যাব ন দুটা নহব ম্যাথছ এণ্ড কম্পিউটাৰ জিকে কাউন্ট্ৰি এন্থিম পাৰ্লিয়ামেন্টছ জিকে কাউন্ট্ৰি এন্থিমছ এইবিলাক অলৰেডি এপতে আছে ৰাইট পাৰ্লিয়ামেন্ট লগাই সাৰ্চ কৰা পৰীক্ষা মিত্ৰ লগত লগাই সাৰ্চ কৰা দেন দে ষ্টেটিক জিকেৰ যিমান কেইটা ইম্পৰ্টেণ্ট টপিক আছে বহুত আগতে মই ইউটিউবত কমপ্লিট কৰি ৰাখিছোঁ এইখিনি চাব পাৰা যিমান কেইটা ষ্টেটিক জিকে লাগে যেনে দেন ডেটছ ইম্পৰ্টেণ্ট অৰ্গেনাইজেশ্যনছ ওকে যিমান কেইটা মই তাতে কৈ আছিলোঁ নেশ্যনেল পাৰ্কছ সব কৰোৱা আছে ইউটিউবতে আছে টপিকটো লিখি পিছত পৰীক্ষা মিত্ৰ লিখি দিবা আহি যাব এডুকেশ্যনটো কনকাৰ্ড লিষ্টত আহেনে য়েছ কম্পিউটাৰ আনক কম্পিউটাৰত 3-4টা কুৱেশ্যন আহিব আনিম দিয়া আৰচিৰ গ্ৰামাৰ আৰচি কৰিলেতো এটা লেটছ সি আৰু কেইদিনমান আছে ন আমাৰ হাতত আজি কেই তাৰিখ আজি মানে 28 তাৰিখ গ'ল আৰু অহাকালি 29 তাৰিখ চলিব 29 30 1 তাৰিখ মানে 3 দিন আছে আমাৰ হাতত অহাকালি ম্যাথছ আৰু ৰিজনিং কৰিম ঠিক আছে ক্লোজ টেষ্ট আনক ম্যাথছ কম্পিউটাৰ আচ্ছা লেটছ সি এটা এটাকে আনিম এদিনততো গোটেইখিনি নহ'ব নহ'লে আমি এনেকৈ কৰিব লাগিব মিক্স কৰিব লাগিব ৰাইট যেনে 20টা ম্যাথছৰ 20টা ৰিজনিঙৰ ওকে তাৰপিছত 20টা ইংলিছৰ তেনেকৈ কৰিব পাৰি আৰু ওকে সো থ্যাংক ইউ এভৰিৱান যদি ভিডিওটো ভাল লাগিছে লাইক কৰি দিব পাৰা আৰু অহাকালি আকৌ লগ পাম টিল দেন পঢ়া শুনা কৰক ৰিভিজন কৰক যিমানখিনি ক্লাছ কৰিছে সেইখিনি আজিলৈকে যিমান নোটছ বনাইছে জেডাবলে এক্সামৰ বহিবলৈ সিমানখিনি ৰিভিজন যাতে হ'ব লাগে এনে নহয় কেৱল ক্লাছ কৰি থাকিলে নহ'ব ক্লাছৰ লগতে আমাৰ বহুত ইম্পৰ্টেণ্ট হৈছে ৰিভিজন
যিমান পাৰে সেই নোটছখিনি আকৌ চাওক কুৱেশ্যনছ তাৰ পৰাই পাব যদি কিন্তু ৰিভিজন নকৰে চব উল্টা পাল্টা লাগিব অ'কে চ' ৰিভিজন ধুনীয়াকৈ সকলোৱে কৰিব এই দিনৰ ভাগত ৰাতি ক্লাছটো হ'ব ইউটিউবত অ'কে চ' থেংক ইউ এভৰিৱান ক্লাছ ইয়াতেই সামৰিছোঁ লগ পোৱা মহাকালী টিল দেন বাই বাই শুভৰাত্ৰি জয় অসম জয় হিন্দ থেংক ইউ টু এভৰিৱান